নমস্কাৰ প্ৰিয়দৰ্শক সকলোকে স্বাগতম জনাইছোঁ মই পাৰ্থ বৰা আমাৰ এই বিশেষ নিৰ্বাচনী অনুষ্ঠান নিৰ্বাচন এক্সপ্ৰেছ অসমৰ বিভিন্ন প্ৰান্তত গৈ অসমৰ ৰাইজৰ মনৰ কথাৰ বুজ লৈছিলোঁ আৰু আজি আমাৰ অৱস্থিতি বঙাইগাঁও বৰপেটা লোকসভা সমষ্টিৰ অন্যতম প্ৰাণ কেন্দ্ৰ বঙাইগাঁও ঐতিহ্যমণ্ডিত বঙাইগাঁও বৌদ্ধিক প্ৰাণকেন্দ্ৰ বৰপেটা সমষ্টিৰ বঙাইগাঁও বাণিজ্যিক প্ৰাণ প্ৰাণকেন্দ্ৰ বঙাইগাঁও আজি বঙাইগাঁও বা সেই ওচৰলৈ আহিছোঁ তেওঁলোকৰ মনৰ কথা বুজ ল'ম তেওঁলোকে কেনে এখন চৰকাৰ বিচাৰে কেনে এজন প্ৰাৰ্থী বিচাৰে যিজন প্ৰাৰ্থীয়ে তেওঁলোকৰ সমস্যাসমূহ দিল্লীত উপস্থাপন কৰিব বঙাইগাঁও সমষ্টিত ঊনৈছশ বাৱন্ন চনৰ পৰা কংগ্ৰেছৰ দখলত আছিলে ঊনৈছশ সাতষষ্ঠি আৰু ঊনৈছশ এসত্তৰ চনত বঙাইগাঁও সমষ্টিয়ে ভাৰতৰ পঞ্চমজন ৰাষ্ট্ৰপতি ফকৰুদিন আলী আহমেদক দিল্লীলৈ প্ৰেৰণ কৰিছিল উদ্ধৱ বৰ্মন ঊনৈছশ একাউন্ন ঊনৈছশ একান্নব্বৈ আৰু ঊনৈছশ ছিয়ান্নব্বৈ চনত বঙাইগাঁৱৰ পৰা সাংসদ হৈ গৈছিল চি পি এমৰ পৰা কংগ্ৰেছৰ দখলত আছিলে বিগত সময়ত আৰু তাৰ পূৰ্বে এই আই ইউ ডি এফৰ দখলত আছিলে এইবাৰ বঙাইগাঁৱত শিৰোনাম দখল কৰিছে তিনিগৰাকী প্ৰাৰ্থীয়ে আৰু বহুকেইগৰাকী প্ৰাৰ্থী আছে বঙাইগাঁও এক প্ৰকাৰ দুৰ্গ জাতীয়তাবাদী চিন্তাৰ এইবাৰ বঙাইগাঁৱৰ প্ৰাৰ্থী অসম গণ পৰিষদৰ বিজেপি অসম গণ পৰিষদৰ যৌতীয়ভাৱে অৱতীৰ্ণ হৈছে ফণীভূষণ চৌধুৰী চি পি এমৰ মনোৰঞ্জন তালুকদাৰ কংগ্ৰেছৰ দীপ বায়ন গতিকে দুগৰাকী বিধায়ক সৰভোগৰ মনোৰঞ্জন তালুকদাৰ আৰু বঙাইগাঁৱৰ ফণীভূষণ চৌধুৰী মই অনুষ্ঠান আৰম্ভ কৰিছোঁ প্ৰথমতেই দীপ্তী চৌধুৰী আপোনাৰ পৰা আৰম্ভ কৰোঁ প্ৰথমতে আপোনাৰ পৰা আৰম্ভ কৰিছোঁ হয় মই অনুৰোধ থিয় হ'বলৈ অনুৰোধ জনাম আপোনাৰ স্বামী ফণীভূষণ চৌধুৰী এইবাৰ কেণ্ডিডেট আঠ বাৰৰ আঠ বাৰ তেওঁ বিধায়ক ঊনৈছশ পঁচা পঁচাশী চনৰ পৰা দিল্লীলৈ যদি গুচি যায় অভিভাৱকঘিন হৈ যাব দেখোন বঙাইগাঁওবাসী নহয় আমাৰ আগত কোৱা হৈছে বঙাইগাঁওখন অসম গণ পৰিষদৰ দখলতে থাকিব দখলতে থাকিব আপুনি তেওঁক ৰিপ্লেচ কৰিব নেকি মই এতিয়া ভবা নাই সদ্যহতে নাজানো কি হয় সময়ে ক'ব সময়ে ক'ব মই আন সকলৰ ওচৰলৈ যাম এইফালেও যাম কিন্তু মই অসম গণ পৰিষদৰ যিহেতু প্ৰাৰ্থী আছে অসম গণ পৰিষদৰ আৰম্ভ কৰিছোঁ কোনে ক'ব বিচাৰিব অসম গণ পৰিষদৰ পৰা হয় আপোনাক অনুৰোধ জনাইছোঁ আপোনাৰ পৰিচয়টো মই মহেশ নাথ অসম গণ পৰিষদ দলৰ কৰ্মী এইবাৰ বৰপেটা তিনি নং বৰপেটা লোকসভা সমষ্টিত হয় ভাৰতীয় জনতা পাৰ্টী আৰু অসম গণ পৰিষদ দল ইউ পি পি এলৰ যি মিত্ৰজোঁটৰ প্ৰাৰ্থী ফণীভূষণ চৌধুৰী তাৰ বাহিৰে দেখোন আমি এই বৰপেটা লোকসভা সমষ্টিত দেখাই নাই বঙাইগাঁৱৰ যিবিলাক কেণ্ডিডেট আছে দীপবায়ন মনোৰঞ্জন তালুকদাৰ তেখেতসকলক দেখোন এতিয়ালৈকে আমি দেখাই নাই মনোৰঞ্জন তালুকদাৰ দীপবায়নক দেখাই নাই দেখাই নাই দেখোন আমি হয় আমি আমাৰ যিবিলাক ভোটাৰ ৰাইজৰ ওচৰত তেখেতসকলক দেখোন দেখাই নাই গতিকে বৰপেটা লোকসভা সমষ্টিত ফণীভূষণ চৌধুৰীৰ বৃহৎ জয় হ'ব কিমান মাৰ্জিন বুলি ভাবে দুই লাখ মাৰ্জিনত তেওঁ দুই লাখ মাৰ্জিনত জয় হ'ব দেখাই নাই বুলি কৈছে মনোৰঞ্জন তালুকদাৰক মই আপোনাৰ পৰা জানিব বিচাৰিম আপোনাৰ পৰিচয়টো দিব আৰু তেওঁৰ প্ৰত্যুত্তৰ মই ডেমক্ৰেটিক ইউথ ফেডাৰেচনৰ ডিষ্ট্ৰিক্ট ছেক্ৰেটাৰী মনোৰঞ্জন তালুকদাৰক দেখা নাই বোলোতে হয়তো ফণীভূষণকো দেখা নাই কাৰণ ফণীভূষণৰ বেক চাইডত আছে মোদী কাৰণ বঙাইগাঁৱত যিমানবোৰ পোষ্টাৰ লাগিছে ফণীভূষণৰ ছবি দেখা নাযায় তাতে ডাঙৰ ফটো ফটো যিটো আছে নৰেন্দ্ৰ মোদীৰ ফটো আছে তো গতিকে মই ক'ব বিচাৰোঁ যে ন ফণীভূষণকেই দেখা যোৱা নাই মনোৰঞ্জন তালুকদাৰক নহয় ইয়াতে বঙাইগাঁও বা বৰপেটা লোকসভা সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰি আছে অসম গণ পৰিষদৰ পৰা ফণীভূষণ চৌধুৰী কিন্তু বিভিন্ন ঠাইত আমি দেখা পাই আছোঁ যে ফণীভূষণ চৌধুৰী নাই তাত নৰেন্দ্ৰ মোদীহে সেই কথাটো ক'লে কিন্তু মূল ইছ্যু কি হ'ব বিগত সাংসদজনে কি কি কাম কৰিব পৰা নাই যাৰ কাৰণে মনোৰঞ্জন তালুকদাৰ মূল ইছ্যুটো হৈছে এইবাৰৰ যিটো মূল ইছ্যু দুহেজাৰ চৈধ্য চনতো যিটো ইছ্যু আছিলে ছেম ইছ্যু থাকি আছে কাৰণ যুৱ প্ৰজন্মৰ কৰ্ম সংস্থানটো মূল ইছ্যু হৈ আছে ইয়াৰ লগে লগে নাৰীৰ সবলীকৰণৰ লগে লগে সামাজিক মৰ্যাদা পাৰ কেপিটাল ইনকামৰ ওপৰত বেচ কৰিব এইবাৰ কাৰণ এই সকলো কথা প্ৰতিশ্ৰুতিবোৰ আছিলে দুহেজাৰ চৈধ্য চনৰ কিন্তু সেই প্ৰতিশ্ৰুতিবোৰ এটাৰ পূৰণ হোৱা নাই যাৰ ফলতেই যাৰ ফলতেই এইবাৰৰ প্ৰথম আকৌ সেই প্ৰতিশ্ৰু মানে পুনৰাবৃত্তি হৈছে সেই ডিমাণ্ডসমূহৰ পুনৰ বিজেপিৰ ওচৰলৈ যাব বিচাৰিম হয় হয় মই আপোনাৰ ওচৰলৈ আহিম মূল্য বৃদ্ধিৰ কথা উত্থাপন কৰিছে যুৱ সমাজৰ সংস্থাপনৰ কথাই উত্থাপন কৰিছে ফণীভূষণ চৌধুৰীৰ ফটো ক'তো দেখা পোৱা নাযায় বৰঞ্চ নৰেন্দ্ৰ মোদীৰ ফটো দেখা পোৱা যায় গতিকে প্ৰাৰ্থী অপ্ৰাসংগিক হৈ পৰিছে দল বা দলৰ শীৰ্ষ নেতৃত্ব প্ৰাসংগিক হৈ পৰিছে ধন্যবাদ প্ৰথমতে প্ৰথম কথা হ'ল আমাৰ প্ৰাৰ্থী কেতিয়াও অপ্ৰাসংগিক হৈ পৰা নাই আৰু এইটো কথা সত্য যে আমাৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নেতৃতাধীন চৰকাৰ সকলো ৰাইজে বিচাৰিছে জনসাধাৰণে বিচাৰিছে আৰু তাৰ বিকল্প একোৱেই নাই কাৰণ আজি নৰেন্দ্ৰ মোদী ডাঙৰীয়া নেতৃত্বাধীন চৰকাৰখনে সমগ্ৰ ভাৰতবৰ্ষতে যিমান উন্নয়নৰ কাম কৰিছে এতিয়া জনসাধাৰণে স্বতঃস্ফূৰ্তভাৱে এই বঙাইগাঁৱত উন্নয়নৰ কথা ক'লে বিগত সময়ত কংগ্ৰেছৰ সাংসদ আছিলে কংগ্ৰেছৰ প্ৰতিনিধি বঙাইগাঁৱৰ উন্নয়ন যদি তিনিটাকৈ মই প্ৰত্যুত্তৰ ল'বলৈ সুবিধা হ'ব বঙাইগাঁও উন্নয়ন বঙাইগাঁও জিলাখনৰ আৰু বঙাইগাঁও টাউনৰ বঙাইগাঁও টাউনৰ উন্নয়নৰ কথা ক'বলৈ গ'লে এতিয়া চাওক বাট পথ আলি পদূলি যদি চাওঁ আমাৰ দহটা বছৰ আগৰ পৰা বহুত ডেভেলপমেণ্ট হৈছে দ্বিতীয়তে আপুনি চাওক এতিয়া বঙাইগাঁও কলেজখন বিশ্ববিদ্যালয়ত পৰিণতি হৈছে বঙাইগাঁৱত যদি আমি কওঁ এতিয়া আপোনাৰ ইঞ্জিনিয়াৰিং কলেজ মেডিকেল কলেজ হৈ আছে আৰু এতিয়া চাওক বঙাইগাঁৱত বহুত যুৱ প্ৰজন্মই আজি এটকা নিদিয়াকৈ নিজৰ যোগ্যতাৰ ভিত্তিত চাকৰি লাভ কৰিছে ইয়াতকৈ আৰু বেলেগ উন্নয়নৰ কথা কি ক'ম আপুনি কওকচোন মই প্ৰত্যুত্তৰলম ডাঙৰীয়া আপোনাৰ পৰা বঙাইগাঁৱত ইঞ্জিনিয়াৰিং কলেজ হৈছে মেডিকেল কলেজ হৈছে নিৰ্মীয়মান নিৰ্মীয়মান নহয় জানো নিৰ্মীয়মান হৈছে গতিকে এক টকা নিদিয়াকৈ বঙাইগাঁৱৰ যুৱ সমাজে চাকৰি পাইছে কেনেকৈ প্ৰত্যুত্তৰ দিব চাওক আপোনাৰ পৰিচয় মই কৃষক মুক্তি সংগ্ৰাম সমিতিৰ ডিষ্ট্ৰিক্ট প্ৰেছিডেণ্ট আৰু লগতে এচিষ্টেণ্ট জেনেৰেল ছেক্ৰেটেৰী ষ্টেট কৃষক মুক্তি সংগ্ৰাম সমিতিৰ ডিষ্ট্ৰিক্ট প্ৰেছিডেণ্ট মই তাৰ আগত এটা প্ৰশ্ন সুধিব লাগিব কংগ্ৰেছৰো কেণ্ডিডেট আছে চি পি এমৰ কেণ্ডিডেট আছে সমৰ্থন কাক কৰে মই সমৰ্থনলৈকে নাযাওঁ মই এটা কথা ক'ব বিচাৰিছোঁ যে ইয়াতে গণ পৰিষদে আজি ধৰি লওক চল্লিছ বছৰ শাসন কৰিলে ৰাজত্ব কৰিলে আৰু লগতে বিজেপিয়েও কৰি আছে এতিয়া কথা হ'ল এখন পৰিয়ালৰ আচল কথাটো হৈছে অকণমান মাটি আমি দেখিছোঁ নাইনটিন এইট্টি নাইনত বড়ো আন্দোলনৰ সময়ত প্ৰায় বঙাইগাঁৱত চাৰি হাজাৰ ফেমিলি আছে যাৰ অকণো মাটি নাই আপোনালোকে দেখিব যে বঙাইগাঁও টাউনৰ ওচৰতে আপোনাৰ এখন পাহাৰ আছে আপোনাৰ সন্য়াসী পাহাৰ তাত প্ৰায় প্ৰায় পাঁচশ আছে ফেমিলি যাৰ অকণো মাটি নাই একেলগে বঙাইগাঁৱৰ ওচৰতে আপোনাৰ চিকিমিকি ভদ্ৰাগাওঁ এইবিলাকত গোটেই মানুহখিনি আহিছে আপোনাৰ যেতিয়া বড়ো আন্দোলন হ'ল বড়ো আন্দোলনৰ সময়ত ভূষন চৌধুৰীক লক্ষ্য কৰি কি ক'ব বিচাৰিব মই প্ৰত্যুত্তৰ ল'বলৈ সুবিধা এইটোৱেই ক'ব বিচাৰিছোঁ যে চল্লিছ বছৰ যিজন মানুহে এম এল এ হৈ আছে তেখেতে সাধাৰণ মানুহৰ হৈ কাম কৰা বুলি কয় কিন্তু আজিও এই মানুহখিনিয়ে মাটিৰ বাৰ্তা পোৱা নাই যিসকলে অকণমান মাটি বাব নাপায় তেখেতসকলে কি কৰি খাব তেখেতসকলে এটা ঘৰ নাপায় আজি তেখেতসকলে পায়খানা নাপায় খেতিৰ মাটিৰ কথা বাদ দিয়ক আপোনালোকে যাওক চাওক আৰু ফণীভূষণ ডাঙৰীয়াক এটা অনুৰোধ জনাওঁ সাধাৰণ ৰাইজৰ লগত থকা মানুহ আপুনি গতিকে সঁচাই কাম কৰে তেতিয়াহ'লে আৰু লগতে বসুন্ধৰাত বসুন্ধৰাত দ্বিতীয় বসুন্ধৰাত এপ্লাই কৰিছে চবে কিন্তু তথাপিও মাটি পোৱা নাই অসম গণ পৰিষদ কোনে ক'ব প্ৰত্যুত্তৰ তেওঁ স্পেচিফিকেলি কথাবোৰ কৈছে দাদাৰ কথাখিনি যিখিনি ক'লে দাদা এতিয়া কি হৈছে বঙাইগাঁৱত যদি বৰষুণো নহয় তথাপিও দছটো ফণীভূষণ চৌধুৰীৰে আহে হয়নে বিধায়ক বিধায়কজন বঙাইগাঁৱত যদি বৰষুণো কম হয় ফণীভূষণ চৌধুৰীৰে দছ আজি বঙাইগাঁৱত যে ইমানখিনি উন্নয়ন হ'ল সেইখিনি কথা নক'লে আজি বঙাইগাঁৱত এই মিত্ৰজোঁটৰ চৰকাৰ অহাৰ পিছত মেডিকেল কলেজ ইঞ্জিনিয়াৰিং কলেজ হস্পিটেল স্কুল কলেজ বঙাইগাঁও ইউনিভাৰ্চিটি এইখিনি কথা নক'লে দাদা কিন্তু দাদাৰ কথাখিনিক আমি কৈছোঁ আপুনি যিমানখিনি কথা ক'লে আমাৰ বিধায়ক ডাঙৰীয়াই সাংসদ হোৱাৰ পিছত নিশ্চয় এইবোৰ কথাৰ ওপৰত গুৰুত্ব দিব সকলো কথাই এম এল এৰ পুঁজিৰ পৰা বা এম এল এ সকলো বস্তু কৰিব নোৱাৰে কিছুমান বস্তু থাকে চেণ্ট্ৰেলৰ পৰা আহিব লাগে আমি ইমান দিন বঙাইগাঁৱৰ ৰাইজে কেতিয়াও সাংসদ পোৱাই নাছিলোঁ আমি যিমান যিজন মানুহক ভোট দিছিলোঁ সেইজন মানুহটো আমাৰ বঙাইগাঁৱৰ সাংসদ নাছিলে আমাৰ বঙাইগাঁৱৰ মানুহ নাছিলে না হয় কিছুমান কিছুমান কাম আছে বিধায়কৰ পৰা কৰিব নোৱাৰে কৰিব লাগে কেতিয়াও নহয় সমস্যাৰ খালী ৰূপে সলনি হয় সমস্যা থাকিবই আজি আমাৰ ঘৰত সমস্যা নাথাকে নেকি কেতিয়াবা যদি দালি নাই কেতিয়াবা ভাত নাই কেতিয়াবা চাউল নাই সমস্যা থাকিব সমস্যাৰ জনপ্ৰতি সমস্যাৰ সমাধান কৰে ৰাইজৰ সময়ত হয় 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 এতিয়া যিমানখিনি সমস্যা আৰু বাকী আছে সেইবোৰ সাংসদ হোৱাৰ পিছত সকলো সমস্যা সমাধান হ'ব সাংসদ হোৱাৰ পিছত সকলো সমস্যা সমাধান হ'ব মই পিছত যিখন বহি আছে মই প্ৰত্যুত্তৰ দিব বিচাৰিলে মই আপোনাৰ ওচৰলৈ যাম প্ৰত্যুত্তৰ দিব বিচাৰিলে হাতটো উঠাবলৈ অনুৰোধ জনাম মই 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 হয় মই আপুনি দিব মই মই এই প্ৰত্যুত্তৰ লৈ লওঁ হয় আপোনাৰ পৰিচয়টো আৰু সংক্ষেপত ক'ব মোৰ নাম অনিন্দিতা দাস আৰু মই চি পি এম পাৰ্টীৰ পৰা আহিছোঁ দাদাই যোনখিনি কথা ক'লে খুব লাজ লগা কথা আচলতে সমস্যা থাকিব সমাধানৰ কাৰণে আমি কাৰ ওচৰলৈ যাম আমি সদায় গাৰ্জেনৰ ওচৰত যাওঁ ঘৰত সমস্যা হ'লে যেনেকৈ আমি গাৰ্জেনৰ ওচৰত যাওঁ তেনেদৰে আমাৰ যেতিয়া সমষ্টিত সমাধান সমস্যা এটা উদ্ভৱ হ'ব তেতিয়া আমি সদায় সমষ্টিত বিধায়ক বা সাংসদগৰাকীৰ ওচৰত যাম এতিয়া বঙাইগাঁও ৰাস্তা ৰাস্তা ঘাটৰ কথা কৈছে ইউনিভাৰ্চিটিৰ কথা কৈছে বঙাইগাঁও কলেজত বঙাইগাঁও কলেজখন ইউনিভাৰ্চিটিলৈকে উন্নীত কৰা নহয় সেইখিনি ভাল কথা ইনফ্ৰাষ্ট্ৰাকচাৰৰ কথা আপুনি সুধি আহক কেইজন তাতে পাৰ্মানেণ্ট আজিৰ হিচাপ আছে নে নাই তেওঁলোকৰ ওচৰত সেইটো কথাই আচল কথা ওচৰতে আমাৰ বঙাইগাঁও বাগান আছে আপুনি গৈ চাওক একবিংশ শতিকাত খুব লাজ লগা কথা যে তাতে ইলেক্ট্ৰিচিটি নাই এশ ঘৰ মানুহে এটা কুঁৱাৰ পানীৰ পৰা এটা কুঁৱাৰ পৰা পানী খায় মিছা কথা ঢালে এতিয়া পাৰ্মানেণ্ট টিচাৰ নাই ডাঙৰ পৰিচয়টো মই বিজেপিৰ কাৰ্যনিৰ্বাহক আৰু মোৰ নাম বীৰ কুমাৰ অধিকাৰী অলপ আগতে কৃষক পন্ত্ৰী নেতাগৰাকীয়ে এটা কথা কৈছিলে তেওঁ চাগে সংগঠনটো আজিকালি দিশত অসমত যিবিলাক জাতীয় সংগঠন আছে নিষ্ক্ৰিয় হয় তেখেতে বঙাইগাঁৱতো কিছুমান আগতে সক্ৰিয়তাৰে কাম কৰিছিল বৰ্তমান তাৰ নিষ্ক্ৰিয় আৰু তাৰ চাগে এই বৰ্তমান যিটো ডাটা ডাটাটো ভালকৈ নাজানে যে বসুন্ধৰাৰ জৰিয়তে যিমানবিলাক মাটি পোৱা নাছিল মানুহবিলাক আৰু বসুন্ধৰাৰ জৰিয়তে পাহাৰৰ মাৰ যিবিলাক পাহাৰৰ বাঁহৰি আছে বা ক'ৰবাত বাঁহৰি আছে মাটি পাইছে ডি আৰু ডি ব্যৱস্থা কৰি দিছে চাৰি হাজাৰ মানুহৰ কথা কৈছে মাটি পাইছে বুলি আপুনি এটা কথা কওঁ নহয় আজি হয়তো ইয়াত আমি বিভিন্ন দল মদ বিভিন্ন মানুহ আছো তেওঁৰ দল বেলেগ মদবিলাক বেলেগ কিন্তু ভোট কিন্তু একে ভোট কিন্তু একে ভোট চব হাতী ছবিতে মাৰিব এইটো কথা স্পষ্ট আৰু খাটাং কথা আজি আপোনালোকৰ অন কেমেৰা মত বেয়া অন কেমেৰা কংগ্ৰেছেও হাতী ছবি নোৱাৰে বুলি কৈছে নেকি আপুনি অন কেমেৰা হয়তো আপোনাক ক'ব বহুত ধৰণৰ ফোনীখন যদি বেয়া অমুক কাম কৰা নাই অমুক অমুক কৰা নাই বহুত কথা ক'ব কিন্তু অৱশেষত যেতিয়া ভোট দিব লাগে অকল ফণী যদি ভোট দিব হাতী ছবি ভোট দিব ইয়াত কোনো দল মত নাই সকলোৱে আমি এক নাই সেই বঙাইগাঁৱত সেই বিধানসভাৰ ক্ষেত্ৰত সেইটো পৰিলক্ষিত হৈছিল যিহেতু বঙাইগাঁৱৰ বাহিৰত বঙাইগাঁও হৈছে বৰপেটাৰ এক প্ৰাণ কেন্দ্ৰ বা বৰপেটাৰ একাংশ মই আপোনাৰ ওচৰলৈ আহিম আপোনাৰ পৰিচয় তাৰপিছত আপোনাৰ ওচৰলৈ যাম হয় নমস্কাৰ মই জ্যোতিৰ্ময় বৈশ্য মই কংগ্ৰেছক প্ৰতিনিধিত্ব কৰিছোঁ ফটো ফটো আছে ডিজিটেল ফটো হৈ গ'ল কান্দি থকা ফটো টোপনি মাৰি থকা ফটো অনেক প্ৰকাৰৰ ফটো বিগত আঠত্ৰিছটা বছৰ কথা শুনাৰ ধৈৰ্য থাকিব লাগিব তেতিয়াহে গোটেই বৰপেটা লোকসভাটো বঙাইগাঁও কেন্দ্ৰিক নহয় হয় বাকী আৰু নটা সমষ্টি আছে নহয় বাহিৰৰ কথাও কওকচোন হয় গতিকে যদি খালি আমি বঙাইগাঁও পটভূমিত কথাখিনি কওঁ দলবাৰীৰ ৰাইজে বেয়া নাপাব বৰপেটা ৰাইজে বেয়া নাপাব হাজৰ ৰাইজে বেয়া নাপাব গতিকে সামগ্ৰিকভাৱে নলবাৰীৰ ৰাইজ বৰপেটা ৰাইজ হাজ'বাসী ৰাইজে সিদ্ধান্ত লৈ পেলাইছে কাৰণ আমি কি কওঁ যেতিয়াই মেট্ৰিক পৰীক্ষাৰ ৰিজাল্ট দিয়ে প্ৰথম স্থান কোনে অধিকাৰ কৰে নলবাৰী হাজো বৰপেটাক তাৰোপৰি আমি কি কওঁ যে বৰপেটা সত্ৰ নগৰী পৃথিৱী বিখ্যাত বৰপেটাবাসীক যদি উপলুঙা কৰি কথা কোৱা হয় বঙাইগাঁও ভিত্তিক যদি লোকসভাটোৰ কথা চিন্তা কৰা হয় তাৰে মানুহে ঊনৈছ লাখ চাৰে ঊনৈছ লাখ ভোট আছে আমাৰ ইয়াতে কিমান আছে এক লাখ তেষষ্ঠি হাজাৰ এক লাখ সাতষষ্ঠি হাজাৰ ভোট জিলাখনক যদি ধৰে বঙাইগাঁও জিলাখনক যদি ধৰি অধিক হ'ব সেইকাৰণে কৈছোঁ গোটেই ঊনৈছ চাৰে ঊনৈছ লাখ লোকে এই সমষ্টিটোৰ আমাৰ ৰিজাল্ট নিৰ্ণয় কৰিব নহয় আকৌ নতুনকৈ ফ্ৰেছ কৰোঁ বঙাইগাঁওবাসীয়ে হাতীৰ চিঙত ভোট দিলেও বঙাইগাঁও বাহিৰৰ আন যিকেইটা বৰপেটা হ'ল নলবাৰী হ'ল ইত্যাদি ইত্যাদি সেইসকলৰ আচৰণ পৃথক হ'ব বুলি আপুনি ক'ব বিচাৰে তাৰ লগত আৰু এটা মই কথা যোগ কৰি দিছোঁ ইয়াৰ আগতে ফণীভূষণ চৌধুৰীয়ে লোকসভা নিৰ্বাচন খেলিছিল হয় সাতাইছ হাজাৰ ভোট পাইছিল বঙাইগাঁও সমষ্টিটোৰ পৰাই গতিকে তেওঁ এনেকৈ ভাবি লাভ নাই বিজেপি তেতিয়া থাকক নাথাকক তেনেহ'লে বিজেপি থকা কথাটোতো কৈ দিম আজি জয়ন্ত মল্ল বৰুৱাই ফণীভূষণ চৌধুৰীক একেলগে হাতত ধৰি খোজকাঢ়িছে সেইজন জয়ন্ত মল্ল বৰুৱাই ইয়াৰ পৰা দুই কিলোমিটাৰ আঁতৰত এখন ৰাজহুৱা সভাত ৰাজহুৱাভাৱে মন্তব্য কৰি গৈছে যে ফণীভূষণ চৌধুৰী এগৰাকী নীলা শিয়াল একেজন মানুহৰেল বুলিয়ে এই পৰ্যায়লৈকে যাব নালাগে গতিকে সমগ্ৰ বৰপেটা লোকসভাৰ ৰাইজে নিৰ্ণয়টো সাংসদত কোনে কথা কব তাৰ ওপৰতহে এইবাৰ নিৰ্ণয়টো লব এজে পি আৰু বিজেপি মই প্ৰথম कहा था की मोदी जी का चेहरा बड़ा है, का छोटा है। इनको पता होना चाहिए भारतीय जनता पार्टी मोदी जी के चेहरे पर इलेक्शन खेलता है एक नंबर दूसरा नंबर बोला की फुनिभूषण चौधरी सोता रहता है चालीस साल अड़तीस साल राज किया है ये कांग्रेस वाले सदस्य से सब पूछना था आपका एम पी क्या किया आपका एम पी सोया आप बात बोलते हैं आपको तो सोचना चाहिए कि जितना साल आपको मिला उनने हमारा फूलिशन चौधरी और बीजेपी एलायस अभी भी इन्होंने कहा कि पहले जब फुलिभस चौधरी खेला तो उनको वोट कम मिला था এইবাৰ বিজেপিৰ সৈতে আছে অগপ দুহেজাৰ চৈধ্য চনৰ পৰিস্থিতি বেলেগ আছিলে বিজেপিৰ সৈতে আছে অগপ গতিকে অগপৰ বিজয় নিশ্চিত বুলি ডাঙৰীয়াই কব বিচাৰিছে অসম গণনা পৰিষদ কোনে কব বাইদেউ হয় পৰিচয়টো নমস্কাৰ মোৰ নাম জয়ন্তী বিজেপি নহ'লে অসম গণ পৰিষদ গণ পৰিষদৰ মহিলা পৰিষদৰ মই উপসভানেত্ৰী মই তেওঁলোকক বিৰোধীসকলক এটাই কথাও ক'ব বিচাৰিছোঁ যে আজি পঁচাশী চনৰ পৰা তাই একেৰাহে ভোট আঠটা টাম চল্লিছ বছৰ ৰাণিঙত আঠত্ৰিছ বছৰ হৈ গ'ল বঙাইগাঁও ৰাইজ ইমান মূৰ্খ নহয় বুৰ্বক নহয় আজি এইটি ফাইভৰ পৰা আজিলৈকে ডিষ্ট্ৰিক্টৰ পৰা আৰম্ভ কৰি কি কৰা নাই আপোনালোকে যে এতিয়া থিয় দি আছে এই ষ্টেডিয়ামটো চাওক ইয়াত ছুইমিং পুল আছে কোনটো কাম কৰা নাই আৰু যদি বঙাইগাঁও ৰাইজে তাক ইমান মৰম দিছে একবাৰ জিকিব দুই বাৰ জিকিবাৰ জিকিব যে কম্পিটিশ্যন হৈছে নলবাৰীয়ে কৈছে এক লাখ আশী হাজাৰ ভোট আছে আমি এক লাখ চল্লিশ হাজাৰ দিম বৰপেটাই কৈছে এক লাখ বিশ হাজাৰ দিম পাকাপেটাৰীয়ে কৈছে আমি এক লাখ দিম প্ৰতিটো সমষ্টিটো আমি ঘূৰি আছো তেওঁ বা নামনি অসমৰ এটা ইছ্যু অন্যতম ইছ্যু ছয় জনগোষ্ঠীৰ জনজাতিকৰণ বা কোচ ৰাজবংশী সম্প্ৰদায়সকলৰ জনজাতিকৰণ প্ৰিয়ংকা গান্ধী অসমলৈ আহিছিল তেওঁৰ প্ৰতিশ্ৰুতি দিছে জনজাতিকৰণৰ গতিকে সেই সন্দৰ্ভত মই আপোনাৰ ওচৰলৈ আহিম কিন্তু মই পিছত আৰু কিছু বক্তা আছে জনজাতিকৰণৰ সন্দৰ্ভত কি মন্তব্য কৰিব বা আন আন প্ৰসংগত কি মন্তব্য কৰিব প্ৰথমতে আপোনাৰ পৰিচয়টো গুড ইভিনিং এভী ওৱান আইমে ৰায় এণ্ড আইম ৰিপ্ৰেজেণ্টিং কোচ ৰাজবংশী নেশ্যনেল ষ্টেডিয়াম চমুকৈ ক'বলৈ গ'লে ক্ৰাঞ্চু বুলি ক'ব লাগিব আপুনি মই প্ৰথমে আপোনাৰ কুৱেশ্যনটোৰ আগতে এটা এনচাৰ এনচাৰ দিব বিচাৰিছোঁ আজি যে বঙাইগাঁৱৰ লোক ইয়াতে লোকসভাত যে মিত্ৰজোঁটৰ দুটা দলে ইলেকশ্যন খেলি আছে তাতে বিজেপি আৰু অগপৰে দেখোন মিত্ৰতা নাই দেখোন ইয়াতে দেখিলোঁ বিজেপিয়ে ক'লে অগপৰ অগপই কাম কৰা নাই কি কি বেচিছত তেওঁলোকে মিত্ৰজোঁট কৰিছে আৰু কে আপুনি ক'লে আপোনাৰ ৰিপ্ৰেজেণ্টেটিভে ক'লে আপোনাৰ ৰিপ্ৰেজেণ্টেটিভে ক'লে আপুনি মোৰ কথা নাকাটিব আপোনাৰ ৰিপ্ৰেজেণ্টেটিভে কৈছে আপোনাৰ ৰিপ্ৰেজেণ্টেটিভে কৈছে হৰিভূষণ চৌধুৰীয়ে শুই থাকে ইয়াতে আপোনাৰ বিজেপি নথকা বাবে জিকাল আছিলে ইমান দিলে আপোনাৰ মিত্ৰজোঁট আপোনাৰ এয়া মিত্ৰজোঁট নহয় আপোনাৰ এয়া মিত্ৰজোঁট নহয় লগতে

দ্বিতীয় প্ৰসংগটোত ক'বলৈ গ'লে টুৱেণ্টি ফ'ৰ্টিনত মোদী বঙাইগাঁৱত আহি কি কৈ গৈছিলে যে ইয়াত কোচ ৰাজবংশীসকলক কি দিয়া হ'ব জনজাতিকৰণ দিয়া হ'ব দিয়া হ'ল জানো দিব কিয় পৰা নাই জনজাতিকৰণ কোনে ক'ব ডাঙৰীয়া মই আপোনাৰ ওচৰলৈ আহিম মই তাৎক্ষণিকভাৱে ইয়াৰ প্ৰত্যুত্তৰটো লৈ লওঁ হয় আপোনাৰ পৰিচয়টো মোৰ নাম প্ৰকাশ আত্ৰে মই বিজেপি দল ৰিপ্ৰেজেণ্ট কৰিছোঁ পোনপ্ৰথমে আমাৰ সহকৰ্মী পেনেলিষ্টে যিটো ক'লে তেওঁ হয়তো শুই আছে ইয়াতে আৰু নহ'লে তেওঁ বস্তুখিনি মিছলিড কৰিবলৈ এই কথাখিনি কৈছে আমাৰ কোনো এজন পেনেলিষ্টে এই কথাটো নক'ব যে আমাৰ এই মিত্ৰ দল এটাই ইয়াতে কোনো কাম কৰা নাই অথবা আমাৰ মিত্ৰদলে কাম নকৰে বুলি দ্বিতীয় কথাটো কৈছোঁ দ্বিতীয় কথাটো কৈছোঁ এই যিটো জনজাতিকৰণৰ কথা জনজাতিকৰণৰ কথাটোলৈ যদি আহোঁ আমাৰ কে এচ চিটো কেতিয়া কেতিয়া স্থাপন কৰা হৈছে বাৰু আপোনালোকে চাগে পাহৰি গৈছে যেতিয়া বিজেপি চৰকাৰ শাসন হ'ল তাৰপিছত কে এছ চি টো আহিছে তাৰ মানে কি এই এছ টি ষ্টেটা ষ্টেটাছ দিয়াৰ পিনে আমাৰ চৰকাৰে যিখিনি কাম কৰিব লগা সেইখিনি কাম ইতিমধ্যে আৰম্ভ কৰিছে দুহেজাৰ চৌব্বিছৰ এইটো যিটো ইলেকশ্যন হৈ আছে সেই ইলেকশ্যনৰ পিছে পিছে আপোনালোকে বা চাই থাকিব এই দুহেজাৰ চৌব্বিছৰ ইলেকশ্যনৰ লগে লগে আমাৰ এছ টি ষ্টেটাছ দিয়াটো সম্পূৰ্ণ হ'ব তৃতীয় কথা ডেভলপমেণ্টৰ কাৰণে যিখিনি কৰিব লগা আপোনালোকে নিজে বিবেচনা কৰি চাব আজিৰ দিনটোত ফেচবুক ইউটিউব গুগল ইত্যাদি যথেষ্টখিনি ডাটা দিয়ে আপোনালোকক কেৱল বিৰোধী পক্ষত থাকোঁ বিৰোধী পক্ষত আছোঁ বুলিয়েই বিৰোধ কৰিলে নহ'ব আপোনালোকে প্ৰত্যেকে ডেটাখিনি চাব ডেটাখিনি চাই পেলাই তিনিটা ডেটা যদি কৈ দিয়ে প্ৰত্যুত্তৰ ল'বলৈ সুবিধা হ'ব ইতিমধ্যে আমি গম পাইছোঁ নিৰ্মীয়মান মেডিকেল কলেজ নিৰ্মীয়মান ইঞ্জিনিয়াৰিং কলেজ ৰাস্তা ঘাট ইত্যাদি ইত্যাদি তাৰ বাহিৰেও বঙাইগাঁৱৰ বাহিৰৰ যদি কিবা কথা ক'ব বিচাৰে উন্নয়নৰ দিশত মই সাৰ্বভৌমভাৱে যদি অসমৰ কথা কওঁ অৰুণোদয় আঁচনি আজি ছাব্বিছ লাখতকৈ বেছি আমাৰ আই মাতৃসকলে ইয়াৰ বেনিফিচ বেনিফিট লৈ আছে এই এইটো এই বেনিফিটটো আপোনালোকে কি নহয় বুলি ক'ব খুজিছে নেকি হয় যিসকলে বাৰশ টকা চাৰে বাৰশ টকাকৈ মাহে লৈ আছে তেওঁলোকে সেইটো মিছ ইউজ কৰিছে আপোনালোকে ক'ব খোজে আপোনালোকে বঙাইগাঁৱৰ মহিলাসকলে অৰুদেয় পাইছে হয় কিমানে পাইছে বা কভাৰ হৈছে বঙাইগাঁও বুলি যদি মই স্পেচিফিক ক'ব লাগে মই বঙাইগাঁও স্পেচিফিক নকওঁ কিয় নকওঁ কাৰণ বঙাইগাঁৱৰ কাৰণে কেৱল দিয়া নাই অৰুণোদয়খন দিছে গোটেই অসমৰ বাবে ঠিক আছে ত' ছাব্বিছ লাখতকৈ অধিক মহিলাসকলে পাইছে তাৰ লগতে আমাৰ অসমৰ বাবে যিসকল মেডিয়া পেনেলিষ্ট আছে তেওঁলোকক এককালীনভাৱে সাহায্য দিয়া হৈছে পঞ্চাছ হাজাৰ টকা এই এই সাহায্যখিনি আমাৰে মিডিয়া ভাইসকলে লৈছে এইটো আগৰ চৰকাৰে দিছিলে জানো অসম চৰকাৰে দিছে অসম চৰকাৰৰ ইয়াতে সুযোগ মেডিচিনৰ মূল্য বৃদ্ধি এটা প্ৰাসংগিক প্ৰশ্ন মই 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 আপোনাক পুনৰ আপোনাৰ ওচৰলৈ আহিম মই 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 সংক্ষেপত যাব মই অতুল্ডৰ ওচৰলৈ যাব লাগিব হয় দুহেজাৰ চৈধ্য চনৰ পৰা পিছৰ পৰাই শুনি আছোঁ যে ইটো আহিব সিটো আহিব বছৰি দুই কৌটি কৰ্মসংস্থান নাহিলে বছৰি দুই কৌটি কৰ্মসংস্থানৰ কথা আছিলে নাহিলে আজি অৰুণোদয়ৰ কথা কৈছে এখেতে যে অৰুণোদয় দি আছে মাহিলী বাৰ বাৰশ পঞ্চাছ টকাকৈ গেছ চিলিণ্ডাৰ এখনৰ দাম এঘাৰশ টকা হৈছে বাৰশ পঞ্চাছ টকা দি এটা ফেমিলি চলিব নোৱাৰে এক ছেকেণ্ড এক ছেকেণ্ড মই যদি যদি অৰুণোদয় আঁচনিখনে যদি অৰুণোদয় আঁচনিখনে জনমূৰি আয় বৃদ্ধি কৰিব পাৰে তেতিয়াহ'লে মডেল ক'ড অফ কণ্ডাক্ট লগাৰ পিছত কেনেধৰণে তেওঁলোকে অৰুণোদয় আঁচনিৰ ফৰ্ম ফিল আপ কৰাই আছে ঘৰে ঘৰে দুই নম্বৰ কথা দুই নম্বৰ কথা মিন তেওঁলোকে কৈছে মেডিকেল মেডিকেল হস্পিটেল হৈছে মেডিকেল হস্পিটেল হোৱা নাই ইয়াতে কেৱল কনষ্ট্ৰাকশ্যন বনি আছে যিমানবোৰ মেডিকেল যিমানবোৰ মেডিকেল কলেজ হৈছে যিমানবোৰ কলেজৰ পৰা হেৰি বিশ্ববিদ্যালয় ৰূপান্তৰ হৈছে সেই সকলোবোৰৰ ইনফ্ৰাষ্ট্ৰাকচাৰটো চাওক আৰু তাৰ যি মানে ষ্টাফ লাগে সেই ষ্টাফৰ কিন্তু কোনো ব্যৱস্থা হোৱা নাই মই আপোনাৰ ওচৰলৈ যাম মই আপোনাৰ ওচৰলৈ যাম পৰিষদখনৰ কথা উল্লেখ কৰা হৈছে ডাঙৰীয়া আপোনাৰ পৰা জানিব বিচাৰিমেণ্ট মই মই যাম যাম বহু সময় আছে মই যাম আপোনাৰ পৰা মন্তব্যটো ল'ম পৰিষদৰ কথা উল্লেখ কৰা হৈছে বিজেপি চৰকাৰৰ সময়ত পৰিষদ গঠন কৰা হৈছে আপুনি কি মন্তব্য কৰিব সামগ্ৰিকভাৱে বঙাইগাঁৱৰ বিষয়ে বা বৰপেটা সমষ্টিৰ বিষয়ে চাওক দুহেজাৰ একৈছ চনত সেই সময়ত আচলতে সৰ্বানন্দ সোণোৱাল মুখ্যমন্ত্ৰী আছিল সেই সময়ৰ পৰা অট'নমাছ কাউন্সিল কমতাপুৰ অ'ট'নমাছ কাউন্সিল গঠনৰ প্ৰক্ৰিয়া আৰম্ভ হৈছিল আৰু তাৰপিছত যেতিয়া ডক্টৰ হেমন্ত বিশ্ব শৰ্মাদেৱ মুখ্যমন্ত্ৰী হ'ল আমাৰ কমতাপুৰ অট'নমাছ কাউন্সিলখন আচলতে আনুষ্ঠানিকতা পাইছিল চ' এটা কথা কৈছোঁ যে নিৰ্বাচনত আচলতে সকলোৱে প্ৰতিশ্ৰুতি দিয়ে কিন্তু কাম কৰাটো বেলেগ কথা আৰু এই যে জনজাতিকৰণৰ সমস্যা এই জনজাতিকৰণৰ সমস্যাটোৰে আমি দীৰ্ঘদিন ধৰি আন্দোলন কৰি আহিছোঁ আমি সেই সেই ইছ্যুটোকে আমি প্ৰতিনিধি এতিয়া এতিয়া বিজেপিৰ প্ৰতিনিধিগৰাকীয়ে ক'লে দুহেজাৰ চৈধ্য চৌবিছ চনত বিজেপিয়ে শাসনভাৰ লোৱাৰ মাত্ৰকে জনজাতিকৰণ জনজাতি মৰ্যাদা দিয়া হ'ব আপুনি আশ্বস্তনে নাই এটা কথা মই কওঁ যে ময়ো আজি অটনমাছ কাউঞ্চিলৰ এটা চৰকাৰৰ এটা অংশীদাৰ অংশীদাৰ গতিকে এটা কথা কি প্ৰত্যেক চৰকাৰে যেই দলেৰে নহওক প্ৰত্যেক দলে আচলতে আমাক প্ৰতিশ্ৰুতি দি আহিছে দুই হাজাৰ চৈধ্যৰ আগত কংগ্ৰেছৰ নেতৃত্বৰ কিন্তু চৰকাৰ আছিল ইচ্ছা কৰিলে আমাৰ জনজাতিকৰণৰ সমস্যাটো তেতিয়াই সমাধান কৰিব পাৰে দুহেজাৰ চৈধ্যৰ পিছত আমাৰ ধৰি লওক বিজেপি চৰকাৰ আহিছে সমস্যাটো সমাধান হোৱা নাই সেইটো কথা ঠিক কিন্তু আমাৰ যিখন এখন যিখন বিল সেই বিলখন কিন্তু এতিয়াও আমাৰ ৰাজ্যসভাত আলোচনাৰ কাৰণে পেণ্ডিং হৈ আছে আমি আশা ৰাখিম এটা কথা আমি স্পষ্টকৈ কৈছোঁ আমি এইবাৰ আশা ৰাখিম যে আমাৰ বৰপেটা সমষ্টিৰ পৰা আমাৰ বৰ্তমানৰ বঙাইগাঁৱৰ বিধায়ক ফণীভূষণ দেৱ ডাঙৰীয়াই ডাঙৰীয়াক যি জিকাই আমি এইবাৰ আমাৰ সমস্যাটো সমাধান কৰাৰ কাৰণে হয় সমস্যাটো সমাধানে আগবাঢ়ি যাব ডাঙৰীয়া হয় ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনাৰ পৰিচয়টো মই সদৌ সংসদৰ ছাত্ৰ সন্থাৰ সভাপতি মোৰ কথা হ'ল কি প্ৰথম কংগ্ৰেছে ভোট কৰিলে তেওঁলোকে প্ৰাৰ্থিত্ব দিয়াটো তেওঁলোকে প্ৰাৰ্থী দিব লাগিছিল আব্দুল খালেক ডাঙৰীয়াক তেওঁ কাৰণ তেতিয়াৰ সাংসদ আছিলে আজি এতিয়া আমি ক'ব বিচাৰোঁ এতিয়া আব্দুল খালেক ডাঙৰীয়াকৈ সমষ্টিবাসীৰ ওপৰত আস্থা বিশ্বাস নাছিল নেকি তেওঁ কিয় ধুবুৰী লোকসভা সমষ্টিত সাংসদৰ মানে প্ৰাৰ্থী বিচাৰিছিলে দ্বিতীয় কথা অসমত আমাৰ বৰপেটা সমষ্টিটোৰ কথা বেলেগ দিছোঁ অসমত বিৰোধীৰ যিটো ভূমিকা ল'ব লাগে আজিকালি বিৰোধীৰ ভূমিকা নাই আজি বিৰোধীয়েও আমাৰ ফণুবিশ্বণ চৌধুৰীক ভোট দিব কিয় দিব মই এইটো কৈছোঁ কাৰণ তেওঁলোকেও বিচাৰে বঙাইগাঁৱৰ পৰা ফণুভূষণ চৌধুৰী আঁতৰত যাওঁ যাতে নেক্সট এম এল এ কোনোবা বিৰোধীয়েও খেলিব পাৰে তেওঁলোকেও ভোট দিব ফণুমূষণ চৌধুৰীক আৰু দ্বিতীয় কথা কৈছোঁ মই আৰু দ্বিতীয় কথা হ'ল যিটো মাটিৰ ভূমিপট্টাৰ কথা কৈছে মই এইট্টি নাইন যেতিয়া বড়ো আন্দোলনত সংঘৰ্ষ হৈছিল তেতিয়া সেই বড়ো আন্দোলন সংঘৰ্ষ হোৱা মই এজন পুত্ৰ আৰু মোৰ ঘৰ পশ্চিম ভাদ্ৰাগ তাতে এইবাৰ বসুন্ধৰাত মই ভূমিপট্টা পাইছোঁ ভূমিপট্টা মই পাইছোঁ আৰু দ্বিতীয় কথা হ'ল যেতিয়া এইট্টি নাইনত বড়ো আন্দোলনত সংঘৰ্ষ হৈছিল তেতিয়া প্ৰথম আশ্ৰয় দিয়া মানুহজনে হৈছে ফণীভূষণ চৌধুৰী প্ৰথম আশ্ৰয় দিয়া সেই নিৰাশ মানুহখিনি সেই যে সংসৰ্চত লিপ্ত হোৱা মানুহখিনি ভয়ত নিজৰ প্ৰাণ আঁতৰত তেওঁলোকে থাকিব পৰা নাছিল সেই মানুহখিনিক আশ্ৰয় দিয়া প্ৰথম মানুহজন হৈছে ফণী অঞ্চলৰ গতিকে মই এটাই কথা কৈছোঁ বিৰোধীয়েও যে এইবাৰ ফণীচন চৌধুৰী ভোট দিব এইটো হাণ্ড্ৰেড পাৰ্চেণ্ট খাটাং দ্বিতীয় কথা আৰু এটা কৈছোঁ এইবাৰ কণ্টেষ্ট হ'ব আমাৰ ফনীচন চৌধুৰী মনোজন তাৰুদাৰৰ লগত কংগ্ৰেছৰ লগত নহয় কংগ্ৰেছৰ কংগ্ৰেছৰ হয় মই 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 কংগ্ৰেছৰ প্ৰতুলম হয় ডাঙৰে উঠক আপোনালোকৰ প্ৰাৰ্থীজন অপ্ৰাসংগিক কণ্টেষ্ট ট্ৰাইংগুলাৰ নহয় বৰঞ্চ মনোৰঞ্জন তালুকদাৰৰ ফণীভূষণ চৌধুৰীৰ মাজত হ'ব বিৰোধীয়েও ফণীভূষণ চৌধুৰীকে ভোট দিব যাতে তেওঁ বঙাইগাঁৱৰ পৰা আঁতৰি যায় তেওঁ এটা সংগঠনৰ নাম কয় এই সংগঠনৰ ৰিপ্ৰেজেণ্ট কৰিলে নে দল এটাক ৰিপ্ৰেজেণ্ট কৰিলে ধৰিব নোৱাৰিলোঁ যি কি নহওক হ'ব বাৰু আভি ইয়ো ইয়ে নাহিহে কি হমলগ ফণীভূষণছে লৰাই হামলগ ডাইৰেক্ট মোদীছে লৰাই মোদীকে এগেইনষ্টমে লৰাই ইণ্ডিয়া এলায়েঞ্চ আ পেহলে ফেজ কাজত নেতিজে আনেবালাহে চকা আন এবালাহে সেইকাৰণে সেইখিনি কথা তেওঁৰ কথাখিনি মই প্ৰত্যুত্তৰ দিলোঁ এতিয়া পৰৱৰ্তী কথাটো যে ৰাজনৈতিক দল আমি যে ভোট খুজিম আৰু আন দলে যে ভোট খুজি আছে তাৰে ইছ্যু থাকিব নহয় ইছ্যুটো হ'ল মূল্য বৃদ্ধি ইছ্যুটো হ'ল ইছ্যুটো হ'ল মূল্য বৃদ্ধি ঔষধৰ মূল্যবৃদ্ধি চাকমাহ হাজঙে যে আহি অসমৰ ভূমিত যে থিতাপি ল'ব কাঁত যে পাঁচজন গৈ শ্বহীদ ল'ৰা ছহীদ হ'ল এইবিলাক হ'ল ইছ্যু আৰু ফণীভূষণ চৌধুৰীৰ কাৰণে বঙাইগাঁৱৰবাসী ৰাইজে থিৰাং কৰি থৈ দিছে কাৰণ যেতিয়া কেব কাঁহ হোৱাই নাছিলে তেওঁ যেনেকৈ ৰেলেদি আহি কান্দি কান্দি আহিছিলে নহয় মানুহৰ মনত আছে যে বিজেপি এটা ভণ্ড বিজেপিয়ে অসমৰ ৰাইজক অন্যায় কৰিলে সেই বিজেপিৰ লগত নাথাকোঁ মই মন্ত্ৰীত্ব এৰি দিম ক'ত গ'ল সেই ফণীভূষণ চৌধুৰী সেই চিৎকাৰ সেই চিৎকাৰ কৰা মানুহজনে আজি কান্দি কান্দি নাইন ফেইল কৰিলে তেওঁক কৈ আছে মেট্ৰিক দিয়া মেট্ৰিক দিয়া আকৌ কান্দিব মই আপোনাক কথা দি থৈ দিছোঁ পাঁচ তাৰিখৰ আগলৈকে তেওঁ আৰু দুই চাৰিবাৰ কান্দিব যে মোৰ উপায় নাই মোক জৰজৰদস্তি খেলাব দিছে মোক দৰকাৰ হ'লে ভোটেই নিদিয়ক তেওঁ নিজে স্বীকাৰ কৰিব মোক ভোটেই দিব নালাগে মই ইয়াতে এইখিনিয়ে ক'ব বিচাৰিম যে কংগ্ৰেছৰ প্ৰতিনিধিগৰাকীয়ে যিখিনি ক'লে আচলতে কংগ্ৰেছ নিজেই কনফিউজ আৰু তেখেতে এবাৰ কৈ আছে ফণীভূষণ চৌধুৰীক তেওঁ হেৰি কৰা নাই কিন্তু মোদীজীক ভয় কৰিছে আচলতে কংগ্ৰেছে মোদীজীক আমাৰ ভয় কৰে নৰেন্দ্ৰ মোদী ডাঙৰীয়াক ভয় কৰে কংগ্ৰেছ চৰকাৰখনে আৰু দ্বিতীয়তে দ্বিতীয়তে এটা কথা কওঁ যে আমাৰ জন জনগোষ্ঠীকৰণৰ যিটো কথা কৈছিলে মই আমাৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ কথা কওঁ তেওঁ এজন অতি শক্তিশালী মুখ্যমন্ত্ৰী আৰু তেখেতে সকলো

বিগত সময় কৃষকসকলে তেৰটা মাহ আন্দোলন কৰিলে হা কিছে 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 বৰপেটাৰ কথা কওক বৰপেটা লোকসভা সমষ্টিত এইবাৰ এইবাৰ সকলোতে শুনা যায় মনোৰঞ্জন তালুকদাৰ সকলোতে মনোৰঞ্জন তালুকদাৰৰে প্ৰচাৰ কেৱল কেৱল বঙাইগাঁৱত কেৱল বঙাইগাঁৱত হাতীৰ কথা প্ৰচাৰ চলি আছে আৰু হাতীক দি বোকা কৰা ইয়াতে পদুম ফুল ঘূলাব হয় যিটো কথা ক'লে পৰিচয়টো মোৰ নাম বনজিত নাথ মই বিজেপিৰ পৰা প্ৰতিনিধিত্ব কৰিছোঁজনে যিটো কথা কলে যে মনোৰঞ্জন তালুকদাৰ থাকিব মনোৰঞ্জন তালুকদাৰ এইবাৰ মোটামুটি চাৰি নম্বৰ মানত থাকিব কাৰণটো কাৰণটো মনোৰঞ্জন তালুকদাৰ ইমান দিনে এম এল এ হোৱা নাছিল আমাৰ যেতিয়া এলায়েন্সত আহিছিল আমাৰ লগত এলায়েন্সত থকাৰ পিছত তেতিয়া মনোৰঞ্জন তালুকদাৰে কিবাকে মানে জিকিছিল আৰু আমাৰ লগত এলায়েন্স মানে কংগ্ৰেছৰ লগত যেতিয়া এন আইচ হৈছিল তেখেতসকলে কংগ্ৰেছৰ লগত এন আইচ হোৱাৰ পিছত কিবাকে জিকিছিল কংগ্ৰেছৰ লগত এন আই চিৰ কাৰণে কিবাকে জিকিছিল তাত আমাৰ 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 বুলি কিয় ক'লে নহয় আমাৰ মানুহখিনিয়ে যিজন প্ৰাৰ্থী দিছিল তাত অলপমান ভুলৰ কাৰণে মনোৰঞ্জন তালুকদাৰ এইবাৰৰ কাৰণে এম এল এ হ'ব পাৰিছিল এইবাৰৰ কাৰণে কিন্তু সেই মনোৰঞ্জন তালুকদাৰে এবাৰৰ কাৰণে এম এল এটা ভাবিছে এতিয়া মই ৰজা হ'ম তেখেতে ৰজা হ'ম বুলি ভাবিছে কিন্তু কোনো পক্ষে কোনো পক্ষে তেওঁ হ'ব নোৱাৰে তেওঁ চাৰি নম্বৰত থাকিব আৰু আমাৰ ইয়াত আমাৰ ইয়াত কংগ্ৰেছৰ যিজন প্ৰাৰ্থী দিছে তেওঁ এটা ফিউজৰ লাইট মনোৰঞ্জন তালুকদাৰেলুন তেখেত আগবাঢ়িব মোৰ নাম নিত্যানন্দ অধিকাৰী ইয়াত ভোট সম্পৰ্কে কেণ্ডিডেট সম্পৰ্কে বিতৰ্ক চলি আছে বিজেপিৰ সমৰ্থকে কংগ্ৰেছৰ বিৰুদ্ধে কৈছে কংগ্ৰেছে বিজেপিৰ বিৰুদ্ধে কৈছে কিন্তু মোৰ এতিয়া এটা কেইটামান কথা হ'ল যোৱা দুহেজাৰ চৈধ্য চনত কাকৈজানা বৰতিলাৰ পথাৰত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে বিজেপিৰ চৰকাৰ গঠন হ'লে ছয় মাহৰ ভিতৰত কোচৰাজবংশী জনগোষ্ঠীক এছ টিকৰণ কৰা হ'ব বুলি প্ৰতিশ্ৰুতি দিছিল সেই এইবাৰো কৈছে দুহেজাৰ চৌবিছ চনত প্ৰতিনিধি কৈছে বিজেপিৰ হয় কৈ আছোঁ তেখেতে কৈছিল সেই প্ৰতিশ্ৰুতি ক'ত গ'ল অলপ আগতে বিজেপিৰ এজন প্ৰতিনিধিয়ে কৈছে দুহেজাৰ চৌব্বিছ চনত বিজেপি চৰকাৰ হ'লে কোচ ৰাজবংশীয়ে এছ টিকৰণ কৰা হ'ব এইটো তেখেতৰ মন্তব্য নাই বিজেপি দলৰ মন্তব্য তাৰপিছত অসমৰ সন্মানীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই এইখন ফিল্ডত এইখন ফিল্ডতে কৈছিল যে কোঁচ ৰাজবংশী জনগোষ্ঠীক জনজাতিকৰণৰ কাৰণে নাইণ্টি পাৰ্চেণ্ট কাম সমতা হৈছে টেন পাৰ্চেণ্ট বাকী আছে কিন্তু যোৱা বিধানসভাৰ বাজেট অধিগমত বাজেট অধিৱেশনত শিক্ষামন্ত্ৰী ৰণজ পেগীয় কৈছিল যে কোঁচ ৰাজবংশীক জনজাতিকৰণ কৰা সম্পৰ্কে অসম চৰকাৰে কোনো সিদ্ধান্তই লোৱা অহা নাই মই যদি এটা প্ৰাসংগিক প্ৰশ্ন সুধোঁ বৰ্তমানৰ প্ৰাৰ্থী ফণীভূষণ চৌধুৰীয়ে এই সন্দৰ্ভত কি প্ৰতিশ্ৰুতি প্ৰদান কৰিছে ইতিমধ্যে কোৱা হৈছে তেওঁ অতুল ৰায় ডাঙৰীয়াই কৈছে তেওঁ সাংসদ হৈ গৈ এই কামটোৱে প্ৰথমতে কৰিব এইটো সিমান বিশ্বাস হয় কাৰণ এইকাৰণে নহয় আপুনি অলপ আগতে আমাৰ কে এছ চিৰ প্ৰতিনিধিবিলাক আছে কে এছ ইখন কিহৰ কাৰণে গঠন কৰা হ'ল এইটো যদি আমি সাধাৰণ কোচ ৰাজবংশী ৰাইজ হিচাপে সাধাৰণ কোচ ৰাজবংশী মানুহ হিচাপে যদি আমি আমাৰ দৃষ্টিত দেখা পাইছোঁ যিটো সময়ত সোণোৱাল চৰকাৰৰ দিনত অসমত কাৰ বিৰুদ্ধে আন্দোলন হৈছিল আৰু সেই আন্দোলনত যাতে কোচ ৰাজবংশী জনসাধাৰণে যাতে জঁপিয়াই পৰিব নোৱাৰে তাৰ বাবে আক্ৰাছুৰ লগত আলোচনা কৰি ইয়াত এখন কমতাপুৰ অটনমাছ কাউন্সিল দিছে কিন্তু সেই কমতাপুৰ অটনমাছ কাউন্সিলখন এখন অবৈধ কাৰণ এইকাৰণে অবৈধ কোনো এটা জনগোষ্ঠীক জনগোষ্ঠীকৈ ল'ম কোনে ক'ব আপোনাৰ এটা কথা কৈছে কমতাপুৰ অটনমাছ কাউন্সিলখন অবৈধ এইটো কেতিয়াও অবৈধ হ'ব নোৱাৰে তেওঁ সেইটো আইন সম্পৰ্কত কথা নাজানে কাৰণ কিয় এইখন কমতাপুৰ অট'নমাছ কাউন্সিল গঠন কৰাৰ আগতে এখন বিধেয়ক পাছ কৰা হৈছিল বিধেয়ক পাছ কৰা মানে সেইখন আইন হয় সেইখন আইন কোনেও উলংঘা কৰিব নোৱাৰে গতিকে তথ্য নজনাৰ কাৰণে কিছুমান অভিযোগ কৰাটো আচলতে ঠিক নহয় ক'ব পাৰে কাম হোৱা নাই কিবা হোৱা নাই ক'ব পাৰে উন্নয়ন হোৱা নাই কাৰণ এতিয়া ইণ্টেৰিয়াম কমিটি চলি আছে ইয়াত উন্নয়নৰ নমুনাটো দেখা নাপাব অৰ্থাৎ উন্নয়ন হোৱা নাই উন্নয়ন হোৱা নাই কাউঞ্চিলৰ যোগেদি মানি লৈছে কথা হ'ল ইণ্টেৰিয়াম কমিটি এই ইণ্টেৰিয়াম কমিটিখনত এটা কম পইচাৰ এটা আৰ্থিক সাহাৰ্য দিয়া হয় হা কিন্তু যেতিয়া নিৰ্বাচন হ'ব তেতিয়া সেই প্ৰক্ৰিয়াটো আপোনালোকে স্পষ্টভাৱে দেখা পাব হয় নিৰ্বাচনটো যেতিয়া হ'ব কিন্তু এটা কথা এণ্টাৰ কমিটিখন কেতিয়া ভংগ হ'ব নিৰ্বাচন কেতিয়া হ'ব ফাণ্ড কেতিয়া পূৰ্ণ পৰ্যায়ত আহিব হয় হয় মই আহিম হয় ভংগটো চৰকাৰৰ ডিচিশ্যন আৰু নিৰ্বাচনটো ইতিমধ্যে আমি আমি ইতিমধ্যে ভিলেজৰ লিষ্টবিলাক দিছোঁ আৰু চৰকাৰক কৈছোঁ যে অতি সোনকালে নিৰ্বাচন পাতিব লাগে আৰু অধিক আৰু অধিক উন্নয়নৰ উন্নয়নৰ কাৰণে বাট মুকলি কৰিব লাগে বিভিন্ন বিষয়বাদিব লাগে আৰু এটা কথা কৈছোঁ যে আমি এইবাৰৰ কথাটো এইকাৰণে কৈছোঁ যে ইমান বাৰ হ'ল বৰপেটা সমষ্টিত বঙাইগাঁৱৰ আমাৰ কোচ ৰাজী কোচ ৰাজবংশীৰ প্ৰতিনিধি নাছিল বৰপেটা সমষ্টিত আমি এইবাৰ ৰিকুৱেষ্ট কৰিছোঁ গোটেই বৰপেটা সমষ্টিৰ অন্তৰ্গত গোটেই সমষ্টিৰ সকলো ধৰণৰ জনগোষ্ঠীৰ সকলো জাতি ধৰ্মাৱলম্বীৰ সকলো ব্যক্তিকে আমি অনুৰোধ জনাইছোঁ এইবাৰ ফণীভূষণ চৌধুৰীক জিকাওক চাই লওঁ আমাৰ সমস্যাবিলাক সমাধান হয় নে নহয় হয় কোঁচ ৰাজবংশী এগৰাকী প্ৰতিনিধি দিল্লীলৈ যাব আমাৰ কোচ ৰাজবংশী জনগোষ্ঠীৰ এজন প্ৰতিনিধি দিল্লীলৈ যাব ইয়াতকৈ সুখৰ কথা নাই আমি আনন্দিত পাওঁ কিন্তু সেই প্ৰতিনিধিজনে আমাৰ কোঁচ ৰাজবংশী জনগোষ্ঠীৰ সমস্যা সমাধান কৰিবনে সঁচাকৈ কয়নে মিছা কথা

দ্বিতীয় কথাটো হ'ল মোক তেওঁ প্ৰশ্ন কৰিছিলে মোৰ ষ্টেটমেণ্টটো বিজেপিৰ ষ্টেটমেণ্ট মোৰ পাৰ্চনেল ষ্টেটমেণ্ট মই তেওঁক খোলা খুলিকে ক'ব খুজিছোঁ ভাৰতৰ প্ৰধানমন্ত্ৰী মোদী তেওঁ এজন সাধাৰণ কাৰ্যকৰ্তা পোনপ্ৰথমে সেইকাৰণে মই এজন যদি কাৰ্যকৰ্তা হিচাপে ইয়াতে ক'বলৈ আহিছোঁ তেনেহ'লে মোৰ ষ্টেটমেণ্টটোৱে দেশৰ ষ্টেটমেণ্ট মোৰ ষ্টেটমেণ্টটোৱে দলৰ ষ্টেটমেণ্ট আৰু আমাৰ কাৰণে দেশ যিহেতু সৰ্বোপৰি আমি দেশক সৰ্বোপৰি ৰাখিছোঁ সেইকাৰণে দেশৰ উন্নয়নৰ বাবে যি কৰিব লাগে দেশৰ উন্নয়নৰ বাবে যি কথা ক'ব লাগে আমি সেইটোতে প্ৰতিশ্ৰুতিবদ্ধ তৃতীয় কথাটো হ'ল আমি উন্নয়নৰ বাবেহে ইয়াতে আহিছোঁ উন্নয়ন য'ত য'ত হৈছে উন্নয়ন য'ত য'ত হৈছে সেইবোৰ কথা তেওঁলোকে হয় পাহৰিছে হয় তেওঁলোকে চকু বন্ধ কৰি ৰাখিছে যদি উন্নয়নৰ কথাবিলাকত যদি তেওঁলোকে প্ৰশ্ন কৰা হয় তেনেহ'লে হয় তেওঁলোকে উন্নয়ন উন্নয়নৰ কথাটো ইতিমধ্যে আপুনি কৈছে বিশ্ববিদ্যালয়ৰ কথা কৈছে বিশেষকৈ কোচ ৰাজবংশী সম্প্ৰদায়ৰ কিছু প্ৰাসংগিক ইছ্যুজ আছে যিবোৰ ইছ্যুজ সময়ে সময়ে উত্থাপিত হৈ থাকে চৰকাৰে সেইকাৰণে প্ৰতিশ্ৰুতি দিছে তে সেই ফণীভূষণ চৌধুৰীয়ে সংসদৰ মজিয়ালৈ গৈ এই সমস্যাবোৰ কোচ ৰাজবংশী সম্প্ৰদায়ৰ সমস্যাবোৰ সমাধান কৰিবলৈ বোলে আশ্বস্ত হোৱা নাই তেওঁ নিশ্চয় নিশ্চয় তেওঁ আশ্বস্ত হ'ব তেওঁ আশ্বস্ত হ'ব লাগিব যদি তেওঁ বিশ্বাস নাৰাখে তেনেহ'লে তেওঁ এইখন পৃথিৱীত এই আৰু অহাকালিৰ দিনটোলৈ তেওঁ থাকিব নালাগে হয় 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 মই মই এৰিব লাগে মই মই এৰিব লাগিব হয় মই মই এৰিব লাগিব হয় হয় এৰিব লাগিব মই আপোনাৰ ওচৰলৈ যাম মই আৰু বহু আছে মই মই যিধৰণে কৰিছিলোঁ ডাঙৰে ডাঙৰে মই পুনৰ পুনৰ আপোনাৰ ওচৰলৈ যাম ডাঙৰে মই আপোনাৰ ওচৰলৈ যাম আপুনি আপুনি মই আপুনি এই প্ৰসংগত উত্থাপন কৰিছে দুহেজাৰ চৈধ্য চনৰ প্ৰতিশ্ৰুতি এতিয়ালৈকে পালন কৰা নাই মূলত আমি বঙাইগাঁৱলৈ পুনৰ ঘূৰি আহিব বিচাৰিছোঁ বঙাইগাঁৱৰ উন্নয়ন কি ধৰণে হৈছে কি ধৰণে হোৱা নাই যুৱ সমাজৰ প্ৰতিনিধিসকলো আছে মই হয় মই পুনৰ আপোনাৰ ওচৰলৈ যাম তাৰপিছত পিছফালে যাম হয় আজি ঔষধৰ দাম কিমান হৈছে আজি ডক্টৰে ঔষধ লিখিব নোৱাৰা হৈছে ডক্টৰবিলাকে লিখি কৈ আছে এতিয়া যে মই আচলতে প্ৰেপক্ৰিপশ্যন কৰাতে মোৰ ভয় লাগে পেচেণ্টটোক ঔষধ দি আচলতে পেচেণ্টটোক বচাব লাগে কিন্তু ঔষধটো দিলে পেচেণ্টটো মোৰ এইকাৰণে যে পেচেণ্টটোৱেই ঔষধ কিনিব নোৱাৰে আপোনালোকে ডায়েবেটিছ পেচেণ্টৰ ঘৰত যাওক আপোনালোকে যিসকলে গোটেই জীৱনটো মেডিচিন খায় তেখেতসকলৰ ওচৰত যাওক আপোনালোকে অকল অকল আপোনালোকে কি দিছে এইটো গেছ চোলা দে তাৰপিছত কি দিছে এইটো চাবচিডি ডায়েবেটি গাঁৱৰ প্ৰতিখন ঘৰত যাওক অনামী আছামী মালামী এইবিলাকে কাম কৰিছে না আচলতে এইবিলাকৰ অৱস্থা কি হৈছে গতিকে অনুৰোধ আকাশলৈ নিজৰ ভৰি আজি মই ক'ব বিচাৰিছোঁ যে সঁচাকৈ আজি যিখন ৰাজনৈতিক আজি যিখন প্ৰেক্ষাপট চলিছে ইয়াত মই এইটো কথা ক'ব বিচাৰোঁ যে আজি কোচ ৰাজবংশী জনগোষ্ঠীৰ হৈ যি জনজাতিকৰণৰ সম্পৰ্কটো লৈ যিটো বিতৰ্ক হয় জনজাতিকৰণ কথাটোৱে শুনিলেই আমি লাজ পোৱা হৈ গৈছোঁ মই ইয়াৰ আগতে কৈছিলোঁ যে জনজাতিকৰণৰ সমস্যাটো আজি কেইবাবছৰ কেইবাবছৰ হৈ গ'ল এই জনজাতিক লৈ ৰাজনীতি আৰু ৰাজনীতিৰ যি ইস্তাহাৰত এইটো সন্নিৱিষ্ট কৰিবই নালাগে কাৰণ জনজাতিকৰণৰ কথাটো আহিলেই আমি লাজ পাওঁ যে কচ ৰাজমংশীসকলক জনজাতিকৰণক লৈ আমি ব্যতিব্যস্ত হৈ আছোঁ কচ ৰাজমুখীসকল জনজাতি হ'লেহে জাতি জীয়াই থাকিব এনেকুৱা ধৰণৰ আমি লাজ পাওঁ কিছুমান চৌবিছ দিছোঁ যে কচ ৰাজমংশীসকলক জনজাতিকৰণ বিজেপি চৰকাৰে কৈছিলে মাননীয় মুখ্যমন্ত্ৰীয়ে কৈছিলে যে কচামোজীসকলক জনজাতিকৰণ কৰা হ'ব বুলি আমাৰ সকলো সংগঠনক মাতি লৈ গৈ পেলাই কৈছিলে কিন্তু অৱশেষত সময়ৰ অভাৱত তেখেতে ক'লে যে আমি এই লোকসভা ইলেকশ্যনৰ পিছত আমি দুহেজাৰ চৌবিছৰ পিছত আমি তেতিয়ালৈকে আস্থা আশ্বাস্ত হোৱা নাচেও আমি আশ্বস্ত হোৱা নাই কিন্তু কথাটো এইটো নহয় যে আজি আমি এই কথাক লৈ আমি বিবেচনা কৰিছোঁ যে আমি জানো যে আজি সদৌ কচামী ছাত্ৰ সন্থা ইতিমধ্যে আমি বিচাৰোঁ যে আমাৰ কোচ ৰাজবংশী জনগোষ্ঠীৰ লগত বিভিন্ন জনগোষ্ঠীৰ উত্তোলন ঘটিব লাগে আজি কাউন্সিলৰ কথাটো কৈছে কাউঞ্চিলক কাউঞ্চিলখনক লৈ বিভিন্নজনে বিভিন্ন কথা কৈছে আজি সেইবিলাক কথা শুনিবলৈ আমি পাই আমি দুখিত যে আমি দুখ পাওঁ যে আজি কাউঞ্চিলখন এইটো কোচ ৰাজবংশীৰ লগতে বিভিন্ন জাতি জনগোষ্ঠীৰ উন্নয়নৰ কাৰণেহে আজি এই কাউঞ্চিল এখন দিছে গতিকে এইখন কাউঞ্চিল আজি তথৈবছ তথৈবচ গতিকে আমি বিচাৰোঁ যে এই কাউঞ্চিলখন ডেভেলপ হ'ব লাগে উন্নয়ন হ'ব লাগে ৰাজমুখী জন জনগোষ্ঠীৰ জনজাতিকৰণৰ লগতে বিভিন্ন জাতি জনগোষ্ঠীৰ উন্নয়ন হ'ব লাগে কিন্তু আজি মই স্পষ্ট ভাষাত ক'ব বিচাৰিছোঁ ৰাজনৈতিক প্ৰেক্ষাপটত মই আজি আহিব চোৱা নাছিল যদি আহিলোঁ ক'ব বিচাৰিছোঁ যে আজি স্পষ্ট ভাষাত মই কৈছোঁ কিছুমান সমষ্টিত মই তিনি তাৰিখে স্পষ্টভাৱে মই সংবাদ মেলি ঘোষণা কৰিম কিন্তু আজি বৰপেটা সমষ্টিৰ যিজন আমাৰ অতিকে মানে বয়সীয়াল আজি চল্লিছটা বছৰ আজি বিধায়ক হৈ থাকিল তেখেতক মই কৈছোঁ সদৌ কষ্টবংশীৰ ছাত্ৰ সন্থাই সম্পূৰ্ণভাৱে সমৰ্থন কৰিছোঁ তেখেতে জয়যুক্ত হৈ আহক দিল্লীত যাওক দিল্লীত গৈ আজি কচৰাজবংশী জনগোষ্ঠীৰ লগতে বিভিন্ন জাতি জনগোষ্ঠীৰ সমস্যা সমাধানৰ কাৰণে তেখেতে উপযুক্ত সময় পাইছে উপযুক্ত সময়ত তেখেতে এই সমস্যাবিলাক সমাধান কৰাৰ কাৰণে তেখেতে যাওক আমি আৰু আৰু হয় তেখেতে আজি বৰপেটা সমষ্টিত সকলো জাতি জনগোষ্ঠীৰ আজি সেইজন এজন জ্যেষ্ঠ তেখেতক জয়যুক্ত কৰক মই তাকে কামনা কৰিছোঁ সেইবুলি মই এইটো নহয় যে মই গোটেই সমষ্টিতে মই বিজেপি বা বেলেগ আন দলক সমৰ্থন কৰিছোঁ এইটো নহয় মই তিনি তাৰিখ বা চাৰি তাৰিখৰ ভিতৰত আমি সোণোৱাল কুচৰাপাচী ছাত্ৰ সন্থাই বাকী সমষ্টিসমূহক আমি এই স্পষ্ট ভাষাৰে আমি ঘোষণা কৰি দিম হয় সদৌ কুচৰাপাচিং ছাত্ৰ কুচৰা চাংচি ছাত্ৰ সন্থাই শনিভূষণ চৌধুৰীক সমৰ্থন দিছে আৰু সমান্তৰালকৈ জনিকৰণৰ বিষয়টো উখাপন কৰিছে লেঙৰী আপোনাৰ ওচৰলৈ আহিম ধন্যবাদ জনাইছোঁ নিউজ এইট্টিন অসমৰসমূহ প্ৰতিনিধি দললৈ যে আজি বঙাই বঙাইগাঁৱত আহি আমাৰ বঙাইগাঁওবাসী ৰাইজৰ যি আমাৰ সমস্যা সেই সমস্যাসমূহৰ মাত মতাৰ বাবে এটা প্লেটফৰ্ম দিছে আমাৰ মূল উদ্দেশ্য হ'ল কথাটো হ'ল এতিয়া ছয় নং দফা ছয় নং দফাৰ প্ৰতিবেদনটো এতিয়া কি হ'ল এই বিষয়ে আচলতে সহজৰে মাত মাতিব লাগে আৰু আমি আজি ভাবোঁ যে আমাৰ যি প্ৰতিনিধি যাব ইয়াৰ পৰা আজি এই ইলেকশ্যনত প্ৰতিনিধি যাব সেই প্ৰতিনিধিজনে আমাৰ আচলতে ছয় নং দফাৰ প্ৰতিবেদনখন কি কৰিলে কাৰ্যকৰী পৰিকৰণ এতিয়ালৈকে কিয় কৰা নাই এই বিষয়ে সহজৰে মাত মাতিব লগতে যিবি যিসমূহ মৌলিক সমস্যা আছে আমাৰ ছয় জনগোষ্ঠী জনজাতিকৰণৰ বিষয়ে সজোৰে মাত মাতিব আমি এতিয়া আচৰিত ভাবোঁ যে আমাৰ আগৰ যি হেমবুৰৰ নিচিনা এজন প্ৰতিনিধি আছিলে তেনেকুৱা হেমবুৰ নিচিনা প্ৰতিনিধি আজি আমাৰ প্ৰয়োজন হৈছে আমাৰ অসমৰ পৰা প্ৰয়োজন হৈছে যে অসমৰ পৰা গৈ আমাৰ সজাই অসমৰ যিবিলাক মৌলিক সমস্যা সেই সমস্যাবোৰত সুদ তাতে সম্পূৰ্ণভাৱে মাত মাতাওঁ এইখিনি মই ক'ব বিচাৰিছোঁ ক'ব বিচাৰিছে প্ৰাসংগিক কথা এটা মই যুৱ সমাজৰ প্ৰতিনিধিসকলৰ পৰা সুধিব বিচাৰিম সকলোৱে কৈ আছে যিজন প্ৰতিনিধি বঙাইগাঁও ক্ষমা কৰিব বৰপেটাৰ পৰা যাব এই অঞ্চলৰ সমস্যাসমূহ উপস্থাপন কৰিব কিন্তু সমস্যাসমূহ উপস্থাপন কৰিবলৈ কেইটামান মৌলিক প্ৰয়োজন আছে অসমীয়াতো তেওঁ সমস্যা উপস্থাপন কৰিব পাৰে কিন্তু ইংৰাজী আৰু হিন্দী ভাষাত সমস্যাবোৰ উপস্থাপন যদি দিল্লীৰ মস্তদত কৰে সমস্যাবোৰে সঁহাৰি পায় বা সমস্যাবোৰে শিৰোনাম দখল কৰে গতিকে ইয়াৰ কোনজন প্ৰতিনিধিয়ে সাৱলীলভাৱে সেই দুই ভাষাত সেই সমস্যাসমূহ উপস্থাপন কৰিব বুলি ভাবে মই কাক সুধিম হয় আপোনাৰ ওচৰলৈ গৈছোঁ স্বাভাৱিকতে যুৱ প্ৰজন্মৰ প্ৰতিনিধি হিচাপে এগৰাকী এনে ব্যক্তি বিচাৰিব যি মই কোৱা ধৰণে সমস্যাবোৰ উপস্থাপন কৰিব নহয় জানো কোনজনে পাৰিব নিশ্চিতভাৱে মনোৰঞ্জন তালুকদাৰে পাৰিব কাৰণ অসম বিধানসভাত আমি দেখা পাইছোঁ এতিয়ালৈকে যি দুগৰাকী ব্যক্তিয়ে বিৰোধী ৰ'লো মানে প্লে' কৰি আছে প্লাছ আমাৰ সমস্যাসমূহ সজোৰে উপস্থাপন কৰিছে এগৰাকী হ'ল অখিল গগৈ আনগৰাকী হ'ল মনোৰঞ্জন তালুকদাৰ এতিয়া বাগানৰ কথা প্ৰথমতে উত্থাপন কৰিছিলোঁ তাতে এতিয়াও আপুনি গ'লে দেখা পাব তেওঁলোকৰ ডেইলি হাজিৰা আঢ়ৈশ টকা য'ত আইনমতে কিন্তু তেওঁলোকে চাৰে তিনিশ টকা পাব লাগে চাৰে তিনিশ আজিকালি কি হয়

বঙাইগাঁওবাসীয়ে পাইছে ৰিফাইনাৰীটো বহুত আগতে অহা কিন্তু মই জন্মৰ পিছত মোৰ আজি সাতাইশ বছৰে জীৱনত মই মই সাতাইশ বছৰে জীৱনত মই দেখা নাই বঙাইগাঁৱত এতিয়া ৰিফাইনেৰীটো নহয় তো বঙাইগাঁৱৰ সমষ্টিত ইণ্ডাষ্ট্ৰি নাই লজ্জাজনক এটা পৰিস্থিতিত আৰু যিমান ধৰক ইয়াতে এলুমিনিয়াম এটা চৰকাৰী এটা কাৰখানা নাই ত যুৱ প্ৰজন্ম ক'ত যাব ত চাকৰি যি অভাৱ প্ৰত্যেক ঘৰে ঘৰে সেইটো ফিল কৰে আৰু মই বিচাৰো যে এনেকুৱা এগৰাকী ব্যক্তি যাওক যোনে দিল্লীৰ পৰা কাঢ়িয়ে আনিব পাৰে দাবী কৰি আনিব পাৰে যোনে বিধানসভাত মাত পাতিব নোৱাৰে নহয় কথাটো হৈছে কি মনোৰঞ্জন তালুকদাৰ ডাঙৰীয়া কি হয় কি নহয় কিন্তু জিকাৰ সম্ভাৱনা মুঠে নাই কাৰণ একেটা আদৰ্শতে দুটা তেল দল আছে এই একেটা মানে বাওঁপন্থীৰে দুটা কেণ্ডিডেট গতিকে এই বস্তুটো দুজন কেণ্ডিডেট দুজন এ চি ইউ চি আই এটা আছে এই লালঝান্দা চি পি এম লাল চি পি আই এম লালঝা গতিকে এই একেটা আদৰ্শ ইণ্ডি এলায়েঞ্চৰ দুজন কেণ্ডিডেট ইণ্ডিয়া এলায়েঞ্চৰটো বহুতে সেইটো বাদে দিয়ে অকল অকল মানে বাওঁপন্থীৰে দুটা ডক্তৰ কিবা এজন আছে গতিকে মানে এইবিলাক আৰু বাকী মনোৰঞ্জন তালুকদাৰী কি কৰিব সেই কথাটো আজিৰ পৰিৱেশত প্ৰাসংগিক নহয় প্ৰাসংগিক নহয় মই এতিয়া যাম কোনে ক'ব ডাঙৰীয়া আপুনি ক'ব বহুকেইটা প্ৰশ্ন বিশেষকৈ বিষয়সমূহ উপস্থাপন কৰাৰ এটা প্ৰশ্ন উত্থাপন হৈছে অলপ আগতে যিটো কি কয় এতিয়া অসম চুক্তি যিটো ছয় দফালৈ যি আচুৰ প্ৰতিনিধিগৰাকী আছে পি এম বিদ্যাভাৰতী পৰিষদৰ যি প্ৰতিনিধিয়ে কৈছে যে অসম গণ পৰিষদ অসম আন্দোলন কৰি গঠন হৈছে আৰু প্ৰতিজন কৰ্মীয়ে তেজত আছে অসমৰ চিন্তা কৰে অসমৰ ৰাইজৰ কথা ভাবে অসমৰ মাটি পানীৰ কথা চিন্তা কৰি পাই অসম দল অসম গণ পৰিষদ গঠন হৈছে আৰু ফৰ্ণিভূষণ চৌধুৰী তাৰে সন্তান অসম গণ পৰিষদ দলৰে এগৰাকী সদস্য এ জ্যেষ্ঠ সদস্য আৰু বঙাইগাঁৱত বিধানসভা আমাৰ অসম গণ পৰিষদ দখল কৰি আছে আজি আঠত্ৰিছটা বছৰ প্ৰতিনিধিত্ব কৰিছে আৰু তেনেকুৱা এগৰাকী ব্যক্তিক জাতিৰ পৰা চিন্তা কৰা ব্যক্তিক আমি দিল্লীলৈ পঠাই আছোঁ গতিকে যিটো ছয় নং দফাৰ তেখেতসকলৰ এটা কৰ্তব্য বুলি ধৰি লৈ ধৰি লৈছে আৰু সেই অনুপাতে ভণীভূষণ চৌধুৰীয়ে নিশ্চয় ছয় নং দফা কাৰ্যকৰী কৰি অৰ্থাৎ অৰ্থাৎ মই আপোনাৰ ওচৰলৈ আহিম ফণীভূষণ চৌধুৰী সাংসদ হৈ গ'লে ছয় জনগোষ্ঠীৰ কাচৰা কোচ ৰাজবংশী জনজাতিকৰণ কৰিব আৰু ছয় নং দফা ৰূপায়ণ কৰিব মই অসম গণ পৰিষদৰ ওচৰলৈ যাব লাগিব কাৰণ অসম গণ পৰিষদৰ কথাই পাতি আছোঁ অসম গণ পৰিপদৰ কোনে ক'ব অসম গণ পৰিষদৰ প্ৰাৰ্থী আছে যেতিয়া আপোনালোকৰ পৰা মন্তব্য বিচাৰিম আগবাঢ়ি আহক ডাঙৰীয়া আপোনাৰ পৰিচয়টো আপোনালোকৰ হৈ বিজেপিয়ে কৈছে কোঁচ ৰাজবংশীক জনজাতিকৰণো কৰিব ছয় নং দফা ৰূপায়ণো কৰিব জটিল বিষয়সমূহ কিন্তু কোৱা হৈছে ফনুভূষণ চৌধুৰী ডাঙৰী যদিহে সাংসদ হয় হয় মোৰ নাম নিদেন দাস মই জি পিৰ কৰ্মকৰ্ত যে যিটো কথা উত্থাপন হৈছে আজি সেই উত্থাপন হোৱা কথাখিনি তাত গৈ ভনীভূকন চৌধুৰীয়ে সবলৈ তেওঁক উত্থাপন কৰিব ইয়াত উত্থাপন কৰাৰ পিছত এনেকুৱা নহয় যে এটা বস্তু এজন এম পিয়ে উত্থাপন কৰিলে যে প্ৰব্লেমটো ছ'লভ হৈ যায় তেনেকুৱা নহয় ভাৰতবৰ্ষ এখন বিশাল দেশ তাত বহুত ধৰণৰ এম পি আছে বহুত কৰ্মকৰ্তা আছে যে ফণীভূৱন চৌধুৰীৰ প্ৰস্তাৱটো কিমানে সমৰ্থন কৰিব কি ধৰণে সমৰ্থন কৰিব এই বস্তুখিনি আগতে জানি ল'ব লাগিব ডাঙৰীয়া চাৰিশখন আসন যদি বিজেপিয়ে পাই যিধৰণে দাবী কৰিছে শীঘ্ৰেই আইন প্ৰদান কৰাৰ কোনো অসুবিধা নাথাকিব নাথাকে এইটো নাথাকে ঠিকে ঠিকে কৈছে নাথাকে তাৰ যিবিলাক ক্ৰাইটেৰিয়া আছে যে কচ ৰাজবংশীক আমি জনজাতিকৰণৰ বৈশিষ্ট্যসমূহ ফুলফিল নকৰে বুলি ক'ব বিচাৰিছে নেকি আপুনি নহয় মই ক'ব বিচাৰোঁ নাই বিচৰা নাই ক'ব বিচৰা নাই তেওঁলোকক কৰিব এইটো বস্তু তেওঁলোকেও কৰিব কেনেকৈ মই আপুনি চাৰিশ এম পিৰ কথা কৈছে চাৰিশ এম পিৰ যদি দুশ ছাপৰ্ট হয় বা তিনিশ ছাপোৰ্ট হয় তেতিয়া অট'মেটিক হৈ যাব কিন্তু বহুতে যদি ছাপোৰ্ট নকৰে যদিও চাৰিশ দলৰ থাকে তথাপিও হয় সন্দিহান সন্দিহান আপুনি প্ৰকাশ কৰিছে চাৰিশজন যদি সদস্য থাকেও তেওঁলোকৰ ভিতৰতে বিজেপিৰ সদস্যসকলে জনজাতিকৰণ যদি সমৰ্থন নকৰে ন জনজাতিকৰণ লাভ নকৰিব সেই কথাটোৱে কৈছে নহয় জানো সেই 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 কথাটোৱে কৈছে অসম গণ পৰিষদৰ প্ৰতিনিধিগৰাকীয়ে মই মই কাৰ ওচৰলৈ যাম হয় ডাঙৰা মই আপোনাৰ ওচৰলৈ আহিম আহিম হয় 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 কওক প্ৰাসংগিক বিষয়ৰ ওপৰত জাতীয়তাবাদ জাতীয়তাবাদী চিন্তা দি একদম বুকু কঁপি উঠা একমাহ আগৰ কথা মই একদম কনফিউজ হৈ আছোঁ এইজন মানুহে সেইজন নহয়নে তেওঁ গৈছিল এই বৃদ্ধাগৰাকীৰ ঘৰত চিত্ৰা ৰায় নামৰ অসম আন্দোলনত জড়িত তেওঁৰ এটা আজি পৰ্যন্ত ঘৰ পোৱা নাই এটা অনাময় আঁচনিৰ লেট্ৰিন নাই এই যে বিজেপিৰ পতাকাখন লৈ আছে তেওঁ গৈছিলে যাই কান্দি কাটি তেখেতক সেৱা চেৱা কৰি আহিছে ইমান ফুৰি চৌধৰি ইমান বেয়া মানুহ আবু আমি কিবা নহয় কিবা কৰি তেওঁক সহায় কৰিম আজি তেওঁলোকে যে এ জি পি বিজেপিক অনুৰোধ জনাইছোঁ কাক কাক লৈ আহিছে কোন যে কাৰ মানুহ মনোৰঞ্জন তালুকদাৰক বোলে তেওঁলোকে জিকাইছে বিজেপি এ জে পিয়ে কেতিয়াবা চি পি এমৰ লগত যোৱা নিৰ্বাচনত হৈছিল নেকি কনফিউজন নানিব কাৰণ গোটেই চাৰে ঊনৈছ লাখ মানুহে সিদ্ধান্ত অলপ ভাল ভাবি আছিল আজিৰ পৰা আৰু বেয়া ভবাটো আৰম্ভ কৰি দিল হয় হয় ডাঙৰে এটা প্ৰশ্ন কৰিছে মই বহু আঙ বহুতে মন্তব্য দিব বিচাৰিছে কিন্তু মই মই এটা বি বিৰতি ল'ব লাগিব বিৰতিৰ পিছত চাগৈ মোৰ হাতত থাকিব সময় কম সময় থাকিব বিৰতিৰ পিছত অনুৰোধ জনাম সকলোৱে সংক্ষেপত উত্তৰটো দিবলৈ বিশেষকৈ বঙাইগাঁৱৰ কথা নাপাতিলে নহ'ব মহিলাসকলৰ ওচৰলৈ যাম বঙাইগাঁৱৰ উন্নয়ন কিমান হৈছে ৰাস্তা ঘাটৰ বা বঙাইগাঁৱত শিক্ষাৰ ক্ষেত্ৰত বা অন্যান্য বিষয়সমূহত কি কি সমস্যা আছে বিগত সময়ত কি কি সমস্যাৰ সমাধান হ'ল সকলো কথা পাতিম কিন্তু এই মুহূৰ্তত লৈছোঁ এটা বাণিজ্যিক বিৰতি শীঘ্ৰে ঘূৰি আহিম বহাগট মন্ত্ৰী জয়ন্ত ডাঙৰীয়া আজি প্ৰিয়ংকা গান্ধীয়ে বহুকেইটা প্ৰতিশ্ৰুতি বন্য বোৱাইছে ইনক্লুডিং ছয় জনগোষ্ঠীৰ জনজাতিকৰণ কি কব প্ৰিয়ংকা গান্ধীৰ যিটো জালোৱা সেইটো দহ বছৰ আগতহে শেষ হৈ গ'ল দহ বছৰ মোদীৰ মোদীময় পৰিৱেশ ভাৰতবৰ্ষত মোদীময় ভাৰতবৰ্ষ চলিছে ইয়াত আৰু প্ৰিয়ংকা গান্ধীয়ে কি কৈছে অসমৰ ৰাইজে শুনিবলৈও নাই ভাৰতবৰ্ষৰ ৰাইজে শুনিবলৈও নাই সেইকাৰণে আপুনি নিশ্চিত থাকক প্ৰিয়ংকা গান্ধী কি কৈছে সেই কথাটো কোনেও গুৰুত্ব দিয়া নাই আৰু কোনেও গুৰুত্ব নিদিয়ে বৰপেটা সমষ্টিৰ বঙাইগাঁও প্ৰাণ কেন্দ্ৰ বঙাইগাঁৱত আপুনি আজি কেম্পেইন কৰিবলৈ আহিছে ফণীভূষণ চৌধুৰীৰ কাৰণে কি ক'ব সমষ্টিটোত কি দেখিছে চাওক এতিয়া আপুনিয়ে নিশ্চয় দেখিছে যে গোটেই বঙাইগাঁওবাসী ওলাই আহিছে ঘৰে ঘৰে মানুহ ওলাই আহিছে সকলোৱে আশীৰ্বাদ দিছে পৰিভূষণ চৌধুৰীৰ গৃহ চহৰ সকলোৱে এনেকৈ আশীৰ্বাদ দিছে যে আজিৰ পৰিৱেশ এইটোৱে যে পৰিভূষণ চৌধুৰী অতি কমেও পাঁচ লাখ ভোটৰ ব্যৱহাৰত বিজয়ী পাঁচ লাখ ভোটৰ ব্যৱহাৰ সমগ্ৰ অসমত বিভিন্ন অসমত আপোনালোকে এঘাৰখন বাৰখনত ইত্যাদি ইত্যাদি কথা কৈ আছিলে এই মুহূৰ্তত কিমানখনৰ কথা ক'ব এইবাৰ চৈধ্যৰ চৈধ্য চৈধ্য চৈধ্যখন ধন্যবাদ সেয়া আছিল জয়ন্ত মল্ল বৰুৱা ডাঙৰীয়া যুৱ প্ৰজন্মৰ প্ৰতিনিধি আছে মই এ বি ভি পিৰ সদস্যসকলৰ ওচৰলৈ যাব বিচাৰিছোঁ কোনে ক'ব হয় আপুনি যুৱ প্ৰজন্মৰ প্ৰতিনিধি শাসক দলৰ ভগ্নী সংগঠন হিচাপে যুৱ প্ৰজন্মৰ সমস্যাসমূহ কলেজত শিক্ষক নাই বা ইউনিভাৰ্চিটি নিৰ্মীয়মান অৱস্থাত আছে মেডিকেল কলেজ ইঞ্জিনিয়াৰিং কলেজ গতিকে আপুনি কি ক'ব আচলতে ভনীভূষণ চৌধুৰীৰ দিনত বঙাইগাঁৱত বহুতখিনি উন্নয়ন হৈছে আমি সৰুতে দেখিছিলোঁ যেতিয়া মই বঙাইগাঁও জিলাৰ এখন একেবাৰে ভিতৰুৱা গাঁৱৰ পৰা বিলং কৰোঁ কিন্তু আপুনি জন্মৰ বহু আগৰ পৰাই চাগে ফণীভূষণ কি কি উন্নয়ন দেখিছে আপুনি হয় আমি যেতিয়া স্কুললৈ যাওঁ তেতিয়া আমাৰ বাট পথবোৰ গোটেই বোকা একদম মানে চাইকেলেৰে গ'লে চাইকেলৰ চকা তাতে দাবী যায় কিন্তু আপুনি বিশ্বাস কৰিব ডিলিমিটেশ্যনৰ পিছত মোৰ গাঁওখন ফণীভূষণৰ আন্দাৰত আহে ফণীভূষণ চৌধুৰীদেৱৰ আণ্ডাৰত আহে আৰু আমাৰ গাঁওখনৰ পৰা তেখেতে এটাও ভোট নোপোৱাকৈ তেখেতে আমাৰ গাঁৱৰ ৰাস্তাটো নিৰ্মাণ কৰি আছে আপুনি সেইফালে গ'লে কোনোবাই দেখা পাব যে আমাৰ ৰাস্তাটো এতিয়া পকী হৈ আছে আমাৰ ভিতৰুৱা গাঁৱৰ ল'ৰা ছোৱালীখিনিয়ে এতিয়া বাহিৰৰ আমাৰ টাউনৰ ফালৰ স্কুলবিলাকৰ লগত কানেক্ট হ'ব পাৰিব তেওঁলোকে টাউনৰ স্কুললৈ আহি পৰিব পাৰিব কাৰণ আমাৰ বোকা পানী হোৱাৰ কাৰণে আমাৰ ৰাস্তাৰ লগতে গাড়ী যোৱা নাছিলে সেয়া গ'ল তাৰপিছত কলেজ ইউনিভাৰ্চিটিৰ কথা ক'বলৈ গ'লে অলৰেডি আমাৰ আগতে কৈছে বি এড কলেজখন বনাই আছে হ'ল এইবাৰ এডমিশ্যন প্ৰচেছ ষ্টাৰ্ট হ'ব তাৰপিছত আৰু এই ইয়াৰ উপৰিও চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ পৰা টুলীয়াত যিখন আমাৰ দীনদয়াল কলেজ আছে গোটেইখিনি দীনদয়াল কলেজখন আগতে কমাৰ্চ কমাৰ্চ ষ্ট্ৰীমৰ পৰা ষ্টাৰ্ট হৈছিলে যোৱা দুবছৰমান ধৰি তাতে ছাইন্স ষ্ট্ৰীমো আছে তাতেও ধুনীয়াকৈ চলি আছে গতিকে আমি ইমানখিনি উন্নয়ন কেৱল এইখন চৰকাৰৰ দিনতেই দেখিছোঁ গতিকে আমাৰ যুৱ প্ৰজন্মৰ মতদান মই এই চৰকাৰখনৰ সপক্ষেই যাব বুলি আশাবাদী মই প্ৰথমবাৰৰ ভোটাৰ নহয় আচলতে মই দিছিলোঁ হয় যুৱ প্ৰজন্মৰ প্ৰতিনিধিগৰাকীৰ ওচৰলৈ গ'লোঁ মই মই বাইদেউ আপোনাৰ ওচৰলৈ আহিব বিচাৰিছোঁ অনুৰোধ জনাম আপোনাৰ পৰা মন্তব্যটো ল'বলৈ পৰিচয়টো অসম গণ পৰিষদক প্ৰতিনিধিত্ব কৰিছে বাইদেউ আপুনি আপোনাৰ চকুৰ আগত দেখিছে বঙাইগাঁও বিভিন্ন কালখণ্ডত আগবাঢ়ি আগবাঢ়ি যোৱা গতিকে কি ক'ব মই মোৰ নাম শ্ৰীমতী লীনা সিংহ মই বঙাইগাঁও মহিলা পৰিষদৰ সভানেত্ৰী আৰু মই জিলা পৰিষদৰ সভানেত্ৰী আছিলোঁ আৰু আজি প্ৰথমতে মই নিউজ এইটিন অসমক মই ধন্যবাদ দিছোঁ এইখিনি আজি অনুষ্ঠিত কৰাৰ কাৰণে মই ক'ব বিচাৰিছোঁ মাননীয় ফণীভূষণ চৌধুৰী ছাৰ এইবাৰ জিকিবই আৰু হাণ্ড্ৰেড পাৰ্চেণ্ট জিকিব কাৰণ মাননীয় ফণীভূষণ চৌধুৰীৰ কোনো প্ৰতিদ্বন্দ্বিতা নাই যদিও আজি দেখিছোঁ কৈছে যে মনোৰঞ্জন তালুকদাৰ কৈছে যে দীপবায়ন দীপবায়ন মনোৰঞ্জন তালুকদাৰ আমি অট'ত মিটিং কৰি ফুৰিছোঁ আমি সৰু সুকতো গৈছোঁ নলবাৰী বৰপেটা চবতে গৈছোঁ সৰভোগৰ বিধায়ক তালুকদাৰ তেওঁ সৰভোগক কি দেখিছে সৰভোগতো ভনীভূষণৰ সমৰ্থন শনিভূষণ চৌধুৰীৰ সমৰ্থন দেখিছে আমি তাতে গৈছিলোঁ আমি ছয় সাতখন মিটিং কৰিছিলোঁ তাতে আমি যিবিলাক য'তেই গৈছোঁ তাতে যেনিবা এটা নতুন কিবা জাগৰণ গোটেই পুৰুষ মহিলাসক সকলোৱে সমানেই ওলাই আহিছে আৰু সকলোৱে সমৰ্থন দিছে আমাৰ মাননীয় ফণীভূষণ চৌধুৰী আমাৰ মিত্ৰজোঁটৰ প্ৰাৰ্থীগৰাকীক আপোনাক এটা কথা আৰু এটা মই সংক্ষেপতে সোধোঁ সংক্ষেপত উত্তৰটো বিচাৰিম ঊনৈছশ পঁচাশী চনৰ পৰা বিধায়ক এটা ৰেকৰ্ড সমগ্ৰ ভাৰতবৰ্ষত গতিকে যদি তেওঁ জয়ী হয় দিল্লীলৈ গুচি যায় অভিভাৱকহীন হৈ নপৰিবনে বঙাইগাঁও বা বিজেপিয়ে ফণীভূষণ চৌধুৰী দিল্লীলৈ পঠিয়াই এই যি বঙাইগাঁও বিধানসভা আসনখন মই নাভাবোঁ এইকাৰণেই নাভাবোঁ তেওঁ আঠটা টাৰ্মত আঠটা টাৰ্মত তেওঁক আজি চল্লিছ বছৰেই বঙাইগাঁওবাসী ৰাইজে চুকে কণে আজি আমাৰ বীৰ কুমাৰ যেনেকৈ কৈছে যে ইয়াতে যেতিয়া কেমেৰাৰ সন্মুখত চবেই বিৰাট ডাঙৰ ডাঙৰ লেকচাৰ মাৰিছে কেমেৰাত মই কিমান জোৰ দি কথা ক'ব পাৰোঁ কিন্তু যুক্তিবিলাক থাকিব লাগে আৰু সেইকাৰণে কৈছোঁ যে গোটেইখিনি মানুহ ফণীৰকন চৌধুৰী ছত্ৰ ছায়তে আছে আৰু ভৱিষ্যতেও আমাৰ অসম গণ পৰিষদ দলৰ ইয়াতে নিশ্চয় এৰি থাকিব আৰু আমি এইটোৱে আশা কৰিছোঁ আৰু আমাৰ মাননীয় শণীভূষণ চৌধুৰী ছাৰে প্ৰথম এইট্টি ফাইভত যেতিয়া আমাৰ বঙাইগাঁও সমষ্টিবাসী ৰাইজৰ যিটো দুৰ্গতি আছিলে গোৱালপাৰাত গৈ আমাৰ গোটেই অফিচিয়েল কামবিলাকো আছিলে সেই ডাঙৰ নদীখন নৌকাৰে পাৰ হয় কিন্তু তেতি যেতিয়া তেওঁ এম এল এ হ'লে বিধায়ক হ'ল তেতিয়াই তেওঁ লগে লগে আমাৰ ৰাইজৰ যিটো দুৰ্গতি দেখি তেওঁ কি কৰিলে প্ৰথমতে আমাৰ বঙাইগাঁওখন জিলা কৰিলে

ইয়াতে বৰপেটা লোকসভা সমষ্টিত ইমান দিনে বিজেপি এ জি পি আৰু ইউ পি পি এলৰ কোনো সাংসদে নাছিল তেওঁলোকৰ সাংসদ আছিল আৰু তেওঁলোকৰ সাংসদৰ আজি যিটো অৱস্থা তেওঁলোকৰ সাংসদৰ যিটো চৰিত্ৰ তেওঁলোক মিত্ৰজোঁটৰ চৰকাৰ হৈ তেওঁলোক তেওঁলোকৰ লুৰিণজ্যোতি গগৈৰ জাতীয় পৰিষদৰ প্ৰাৰ্থী হৈ তেওঁলোক একেলগে দল বোলে কংগ্ৰেছৰ লগত মনোৰঞ্জন তালুকদাৰৰ চি পি এম তেওঁলোকে কেৱল ক্ষমতাৰ খকত যেতিয়াই বৰপেটা লোকসভা সমষ্টিৰ আসনখন কংগ্ৰেছক এৰি দিলে ক্ষমতাৰ শকত চি পি এমে মনোৰঞ্জন তালুকদাৰক থিয় কৰালে নিৰ্দলীয় হিচাপে দুলু আহমেদে জাতীয় পৰিষদৰ পৰা ৰিজাইন লৈ দুলু আহমেদে নিৰ্দলীয় হিচাপে খেলিলে তাতকৈ লাজৰ কথা কি হ'ব পাৰে তেওঁলোকে আমাক সমালোচনা কৰাৰ অধিকাৰেই নাই আচলতে আৰু এটা বস্তু চাব হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ উন্নয়নৰ যিটো ধাৰা অসমক যিটো তেওঁৰ স্বপ্ন যে ভাৰতৰ এক নম্বৰ স্থানৰ শ্ৰেষ্ঠ ৰাজ্য হিচাপে তেখেতে প্ৰতিষ্ঠা কৰাৰ খনি ফুকন চৌধুৰীৰ যিটো বঙাইগাঁৱত নিকা ভাৱমূৰ্তি এই যিটো বতি নৈ এই বৈত বিৰোধী সম্পূৰ্ণভাৱে উটি বাঢ়ি যাব এইবাৰ হয় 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 মই প্ৰত্যুত্তৰ ল'ব লাগিব বিৰোধীৰ পৰা মই আপোনাৰ ওচৰলৈ যাম বিৰোধীৰ পৰা ক'ব প্ৰশ্নটো হৈছে ঊনৈছশ বাৱন্ন চনৰ পৰা কংগ্ৰেছৰ দখলত আছিলে মাজতে চি পি এমৰ দখলত আছিলে এ অ' ডি এফৰ দখললৈ এই সমষ্টিটো দখলত এই সমষ্টিটো আছিল তৎসত্তেও সেইসকল প্ৰাৰ্থী চি পি এম আৰু কংগ্ৰেছে প্ৰাৰ্থিত্ব দিয়া যুক্তিকোত চাওক চৈধ্যটা লোকসভা নিৰ্বা লোকসভা সমষ্টি আছে অসমত আৰু চৈধ্যটা লোকসভা সমষ্টিত এটাত মাত্ৰ চি পি এম খেলি আছে এইটো আগৰ পৰা কথা বতৰা চলি আছিলে পৰিৱৰ্তন এইবাৰ সঁচাকৈ পৰিৱৰ্তন লাগে দুহেজাৰ চৌবিছৰ লোকসভাৰ নিৰ্বাচন আটাইতকৈ গুৰুত্বপূৰ্ণ নিৰ্বাচন যে সংবিধান ৰক্ষাৰ নিৰ্বাচন গণতন্ত্ৰ ৰক্ষাৰ নিৰ্বাচন চলি আছে কাৰণ ভাৰতবৰ্ষত যেতিয়া ফাৰ্ষ্ট ইউ পি এ গভাৰ্মেণ্ট হৈছিলে ফিফটি নাইন লেফ্ট আছিলে লেফ্ট এম পি লেফ্ট এম পি ছাপৰ্ট আছিলে আৰু সেই লেফ্ট এম পি থাকো থকাৰ কাৰণেই ভাৰতবৰ্ষত যিমানকেইটা অধিকাৰৰ আইন আছে সেই অধিকাৰৰ আইনবিলাক আহিছে আজি ভণ্টীয়ে কৈছে যে শিক্ষাখিনি পাইছে শিক্ষাৰ অধিকাৰ আইন সেই ফাৰ্ষ্ট ইউ পি এ গভমেণ্টৰ দিনৰ পৰা আহিছে আজি ৰেচনৰ কথা কৈছে ৰেচনৰ মানে খাদ্য সুৰক্ষাৰ আইন সেই অধিকাৰ আইন সেই ঊন ঊনষাঠিজন এম পি থকাৰ কাৰণেই সুবিধাখিনি পাইছে আজি তেওঁলোকে মাটিখিনি যে পাইছে সেই মাটিখিনি ঊনষাঠিজন থকাৰ কাৰণে পাইছে দুই নম্বৰ কথা যিটো তেওঁলোকে কৈছে যে চি পি এম এ খত চি পি এম এ খকত নহয় চি পি এম এ কেৱল চি পি এমৰ কাৰণে আপুনি চাওক চৈধ্যটা লোকসভা লোকসভাত নৰেন্দ্ৰ মোদীয়ে ক'তো অহা অহা নাই কাৰণ এটা লোকসভাত য'ত বামপন্থী লৰি আছে তাতেই নৰেন্দ্ৰ মোদী দুবাৰকৈ আহিবলগীয়া হৈছে ইয়াৰ কাৰণটো হৈছে যে বিজেপিৰ পৰিৱৰ্তন কংগ্ৰেছ বা কংগ্ৰেছৰ পৰিৱৰ্তন বিজেপি কেতিয়াও হ'ব নোৱাৰে কংগ্ৰেছ বিজেপি কোনেও নিবিচাৰে যে বামপন্থীসকলে ক্ষমতাত আহক কাৰণ বামপন্থীসকলে আহিলে তাৰ প্ৰেছাৰত থাকিব লাগিব আৰু প্ৰেছাৰত যেতিয়া থাকিব লাগিব মানুহৰ সাধাৰণ মানুহৰ আইনবিলাকক ৰক্ষণাবেক্ষণ দিব লাগিব সেইকাৰণে আপুনি কংগ্ৰেছৰো সমালোচনা কৰিছে কিন্তু গণতন্ত্ৰ ৰক্ষাৰ স্বাৰ্থত আপুনি ক'ব বিচাৰে ইণ্ডিলেঞ্চ ইণ্ডিয়েল আছে মই সংখ্যাপ আপোনাৰ আপোনাৰ পিছফালে যাব লাগিব হয় আপোনাৰ পৰিচয়টো মোৰ নাম দৃষ্টি কাশ্যপ মই এ ভি পি বঙাইগাঁও কলেজ ইউনিটৰ ভাইচ প্ৰেচিডেণ্ট বাজনে কৈছে যে তেওঁৰ সাতাইছ বছৰ হৈছে তেওঁ কৈছে কি বিজেপি জে এইটো কৰা নাই মোদীৰ ওপৰত মোদী ডাঙৰীয়াৰ ওপৰত আঙুলি উঠাই আছে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ ওপৰত আঙুলি উঠাই আছে আপোনাৰ মেইন প্ৰব্লেমটো আগৰ যে ছেভেণ্টিন ইয়াৰ্ছত আপুনি প্ৰব্লেম খাইছে যেতিয়া কংগ্ৰেছ আছিল এই দহ প্ৰব্লেম মই এটাই কম মই এটাই কথা কম চিঞৰিলে চিঞৰিলে আপোনাৰ যে পইণ্টটো সেইটো ক্লিয়াৰ হৈ নাযায় আপোনাৰ পইণ্টটো কওক হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আৰু মোদী চৰকাৰে যিমানখিনি কৰিব লাগে চব কৰিছে এই দহ বছৰত আগতে যেতিয়া কংগ্ৰেছ আছিল কি কৰিছে

আজি প্ৰথমবাৰ ৰেলি দেখিলোঁ মই চি পি এমৰ আজি মই তেওঁলোকৰ নাম জানিলোঁ যে এনেকুৱা কিবা এটা পাৰ্টিও এক্সিষ্ট কৰে মানে তেহেঁতে আজিলৈকে মনে লাগে কি একো কৰাই নাই তেহেঁতে তেহেঁতে একো কৰা নাই যে ইহঁতে এক্সিষ্টো নকৰে নাই নাই মোৰ প্ৰশ্নটো হৈছে শত্ৰুৰ কথাও কিছু কেতিয়াবা জানিব লাগে শত্ৰুক পৰাজিত কৰিবলৈ গতিকে হয় বোলে হয় হয় মই মই আপোনাৰ ওচৰলৈ যাওঁ নাগৰিক আপোনাৰ ওচৰলৈ এটা প্ৰাসংগিক প্ৰশ্ন হয় আপোনাক কৈছোঁ মই হয় প্ৰাসংগিক প্ৰশ্ন কমতাপুৰৰ বিষয়টো প্ৰাসংগিক কমতাপুৰ পৃথক ৰাজ্যৰ বিষয়টোৱে শিৰোনাম দখল কৰিছিলে সেই সন্দৰ্ভত কি ক'ব বিচাৰিব কমতাপুৰ সন্দৰ্ভত কি ক'ব বিচাৰিব কমতাপুৰ আমাক লাগে কমতাপুৰৰ এটা ইতিহাস আছে ইয়াত আক্ৰাছুৰ সভাপতি আছে প্ৰাক্তন সম্পাদক আছে প্ৰাক্তন সভাপতিসকল আছে তেওঁলোকে ভালদৰে জানে বা ইয়াত উপস্থিত থকা প্ৰতিজন ব্যক্তিয়ে জানে গতিকে কমতাপুৰৰ সমস্যাটো যদি যি চৰকাৰে আমাক সোনকালে কৰি দিব আমি সেই চৰকাৰকে আমি সমৰ্থন জনাম আৰু ইয়াত প্ৰাসংগিকতা এইকাৰণেই আছে যিহেতু নৰনাৰায়ণ চিলাৰ কোচ ৰজা আছিল তেখেতৰ তেখেতসকল এখন ৰাজ্য আছিল আৰু সেই ৰাজ্যখনৰ আমাৰ অভিভক্ত গোৱালপাৰা জিলাখনৰ অংশ আৰু এই ৰাজ্যখন ঊনৈছশ ঊনপঞ্চাছ চনত মাৰ্চ এগ্ৰিমেণ্টতে ভাৰত চৰকাৰ অন্তৰ্ভুক্ত হয় গতিকে কিন্তু আজিৰ তাৰিখত সেই ৰাজ্যখনক এখন গছ জিলাত পৰিণত কৰি থৈ গৈছে যিহেতু আমাৰ এখন দলিল আছে সেই দলিলৰ দলিল যিহেতু আমাৰ আছে প্ৰমাণ আছে গতিকে আমাক ৰাজ্যখন আমাক লাগে আৰু আমাৰ কোচ ৰাজবংশী জনগোষ্ঠীক মানে অতি সোনকালে আমাক এছ টিকৰণ কৰিব লাগে এছ টি তাৰপিছত ৰাজ্য এইফালে হাত উঠাইছিলে মই মই যুৱজনৰ প্ৰতিনিধি গৰাকীৰ ওচৰলৈ যাওঁ হয় আপোনাৰ নামটো আৰু আপুনি কি মন্তব্য কৰিব বিচাৰিব কি বিচাৰে আপুনি সাংসদজনৰ পৰা কি বিচাৰে নমস্কাৰ যিজনে জয়ী নমস্কাৰ মোৰ নাম শ্ৰী মহাদেৱ বৰ্মন মই কোচ ৰাজবংশী জাতীয় ছাত্ৰ সন্থাৰ এজন সদস্য বিশেষকৈ চমুকৈ ক্ৰাঞ্চু আৰু মোৰ ৰিপ্লাই ভালেকেইজনৰ বিৰোধীৰ পক্ষ হৈ পেলাই ফাৰ্ষ্ট কথা হ'ল আমাৰ মূল ইছ্যুটো হ'ল জনজাতিকৰণ আৰু জনজাতিৰ কথাটো দুহেজাৰ চৈধ্য চনত নৰেন্দ্ৰ মোদীয়ে ভালেকে বাৰ কৈছে তাৰপিছত দুহেজাৰ ঊনৈছ চনত জে পি নাড্ডা ডাঙৰীয়াও কৈছে তাৰপিছত আমাৰ কে কে চিৰ কিছুমান লিডাৰো আছে আমাৰ ইয়াত উপস্থিত আছে সেইবিলাক তাৰে মাজৰ কেইজনীমানে কৈছে যে নাইণ্টি পাৰ্চেণ্ট হৈ গৈছে আৰু আৰু এটা কথা হ'ল ইয়াতে আমাৰ বিধায়ক ভণীমিচন ডাঙৰীয়াই চল্লিছ প্ৰায় চল্লিছ বছৰ হ'ল আজি পৰ্যন্ত কিন্তু কৌ জনী জাতিৰ হৈ আমাক যে জনজাতিকৰণ লাগে আজিলৈকে কোৱা নাই যে আমাক জনজাতিকৰণ লাগে আৰু তেওঁ যে লোকসভাত গৈ দিল্লীত গৈ যে আমাৰ জনজাতিকৰণ লাগে বা দিব দিব লাগে যে ক'ব সেইটো এটা আমাৰ মানে সমস্যা আছে আমাৰ কনফিউজন আছে তাৰ লগত আৰু এটা কথা হ'ল বহুতে গৈ আছে চল্লিছ বছৰৰ পৰা বহুত উন্নতি হৈছে আমাৰ সমস্যাটো হ'ল যে আমাৰ ইয়াত বঙাইগাঁও ৰিফাইনেৰী আছিল ক'ত আছিল বঙাইগাঁও জিলাত এতিয়া ক'ত গৈছে চিৰাঙত এতিয়া কথা হ'ল চিৰাঙত যে গ'ল কিয় গ'ল আমাৰ ইয়াত ৰক্ষা কৰিব পৰা কৰিব পৰা ক্ষমতা নাছিল নেকি আমাৰ ইমান আমাৰ বঙাইগাঁৱত বহুত যুৱ প্ৰজন্ম আছে এতিয়ালৈকে আমাৰ কিছুমান যিমানবিলাক আমাৰ ছাত্ৰ ছাত্ৰী আছে বা যিমানবিলাক আমাৰ নিবনুৱা ডেকা গাভৰু আছে সকলোৱে কি কৰি আছে বাহিৰত গৈ আছে তো যিমানবিলাক আমাৰ সমস্যা সমাধান হ'ব লাগিছিল এতিয়ালৈকে হোৱা নাই হোৱা নাই হয় হয় মই মই আপোনাৰ পৰা সংক্ষেপত মন্তব্য লৈ মই শাসক দলৰ ফালে যাব লাগিব হয় চাওক এ জি বিক বহুত ক'ব দিছে মোক দুটা মিনিট ভালকৈ ক'ব দিয়ক চাওক এটা কথা স্পষ্ট শেষ বক্তব্য ভাৰত যুৱ দেশ আমি কংগ্ৰেছ দলে যুৱ প্ৰাৰ্থী দীপ বায়ন ডাঙৰীয়াক প্ৰক্ষেপ কৰিছোঁ দীপ বায়ন হ'ল সত্ৰ নগৰীক বৰপেটা সত্ৰক বিশ্ব দৰবাৰলৈ পৰ্যবেক্ষিত কৰা গায়ন ফেমিলিৰ ল'ৰা বায়ন ফেমিলিৰ ল'ৰাজোনে খ'ল তাল মৃদংগৰে গোটেই অসম জুৰি গোটেই বিশ্বজুৰি অসমক প্ৰতিনিধিত্ব কৰিছে অসমত মান সন্মান বঢ়াইছে গতিকে আমাৰ সত্ৰ সন্মান কৰা প্ৰতিগৰাকী ব্যক্তিয়ে তেখেতক ভোট দিব লাগে প্ৰথম আহ্বান দ্বিতীয় কথা আমাৰ এ বি চি পিৰ যুৱ সতীৰ্থকেইজনে কৈছে মিছলিড নকৰিব আপোনালোকে যিকেইটা ভোট পাই কলেজত নিৰ্বাচনত জিকিছে সেইসকল ছাত্ৰ ছাত্ৰীয়ে কিন্তু আপোনালোকৰ আজি মন্তব্য চাই আছে কাৰণ ইলেকশ্যন জিতাৰ দুদিন আগত আপোনালোকে যে বঙাইগাঁও থানাত থিয় হৈ হৈ ফণীভূষণ চৌধুৰীৰ বিৰুদ্ধে মাত মাতিছিল সেই ছাত্ৰ সমাজে কিন্তু আজি আপোনালোকৰ এই চৰিত্ৰ দেখি লাজ পাব শেষ কথা ৰাজবংশী জনজাতিকৰণৰ কথাটো অতুল ৰায় দাদাহঁতক সৰুৰ পৰাই দেখিছোঁ খালী দেখা পাওঁ টিভিত পেপাৰত কয় ফণীভূষণ চৌধুৰীক সকীয়াই দিছোঁ ফণীভূষণ চৌধুৰীক গৰিহণা দিছোঁ এইজন মানুহে একো নকৰে খুব দুখ লাগে আজি আপুনি কিবা এটা পদবী পায় পদবীত থাকি যদি এনেকুৱা ধৰণৰ কথা কয় অনাগত সময়ত এই পদবীটো যেতিয়া যাব তেতিয়া কিন্তু জাতিয়ে প্ৰশ্ন কৰিব আৰু সেই প্ৰশ্নৰ উত্তৰ কিন্তু আপোনালোকে দিব নোৱাৰিলে জাতিয়ে লাজ পাব এইখিনিকে কৈছোঁ ধন্যবাদ হয় হয় সন্মানীয় কংগ্ৰেছৰ প্ৰতিনিধিজনক কৈছোঁ যে ফণীভূৱন চৌধুৰীৰ এগেইনষ্টত অতুল ৰায় মই ময়ো এটা সময়ত আকাচুৰ নেতৃত্ব লৈছিলোঁ ত্ৰৈলোক্য ৰায় আমাৰ যদি এটা কিবা বিবৃতি বা ভিডিঅ' দিব পাৰে মই চেলেঞ্জ কৰিছোঁ এইটো নাই মিছা তথ্য দিয়াটো উচিত নহয় আৰু আৰু এটা কথা আৰু এটা কথা কৈছে যে মানে এটা কৈছে যে আমি থকা দুজনৰ ভিতৰত নাইণ্টি পাৰ্চেণ্টেজ জনজাতিকৰণ ক্ষেত্ৰত কৈছোঁ আমি জনজাতিকৰণ ক্ষেত্ৰত কেতিয়াও একো কোৱা নাই কাৰণ জনজাতিকৰণ ক্ষেত্ৰত যদি কেতিয়াবা কৈছে এটা যিকোনো চৰকাৰী চিষ্টেমত এটা প্ৰট'কল থাকে আজি টকচত আহিছোঁ কাৰণে আমি ক'ব পাৰিছোঁ প্ৰট'কলত আমাৰ নপৰে গতিকে সেই বস্তুটো হয় কে এছ চিৰ মানুহে কৈছে কিন্তু বস্তুটো ইণ্ডিকেট কৰি দিব নালাগে কে এছ চিৰ মানুহে কৈছে এই কথাটো হ'ব পাৰে হয় কিন্তু বস্তুটো ইণ্ডিকেট কৰিব নালাগে যদিহে তেওঁলোকে ফণীভূষণ চৌধুৰীৰ বিষয়ে বিবৃতি দিয়া নাছিলে তেন্তে আক্ৰাছো ইমান দিনে কৰিছিলে কি শুই আছিলে নেকি আজিওতো তেওঁলোকৰ মুখৰ পৰা শুনা নাপালোঁ যে তেওঁলোকে মাত মাৰিছে বিজেপিৰ বিৰুদ্ধে চৰকাৰৰ বিৰুদ্ধে কি কৰি আছে আচ্ছা মই এটা কথা কৈছোঁ মই এটা কথা কৈছোঁ মই দীৰ্ঘদিন ধৰি কচৰাজী ছাত্ৰ সন্থা আৰু সংগ্ৰাম সমিতিত প্ৰতিনিধিত্ব কৰিছোঁ মই এটা কথা কৈছোঁ মই যেতিয়ালৈকে আক্ৰাছত আছিলো যেতিয়ালৈকে মই সংগঠনত আছিলোঁ কচ ৰাজবংশীৰ সংগঠনত আছিলোঁ মই কিন্তু প্ৰতিটা পদক্ষেপতে ফণীভূষণ চৌধুৰীৰ পৰা সহায় সহযোগ পাইছিলোঁ মাত মাতিছো মই মই এটা কথা কৈছোঁ সকলো সময়তে আমি সহযোগিতা পাইছোঁ সকলো সময়তে পাইছোঁ আৰু তেওঁ বিধানসভাতো মাত মাতিছে কিন্তু তেওঁলোকৰ সৈতে দলৰ কিবা নিয়ম থাকিব পাৰে যে হয়তো তেওঁ নামাতি বেলেগৰ দৰে মাতে কিন্তু নিয়ম দলৰ নিয়ম হয় দলৰ নিয়ম থাকিব পাৰে সেইটো মই নাজানো কি নিয়ম কিন্তু মই সকলো ক্ষেত্ৰতে আৰু জনজাতিকৰণৰ সমস্যাৰ ক্ষেত্ৰত আমি সহযোগিতা পাইছোঁ যেতিয়ালৈকে নেতৃত্ব লৈ আছিলোঁ এতিয়া নেতৃত্ব লোৱা নাই এক ছাত্ৰ সন্থাৰ এতিয়া মাতৃ কাউঞ্চিলৰ কথাটোতো কৈছোৱেই যে কোৱাচুলী এখন ইণ্টেৰিয়াম কমিটি এই ইণ্টেৰিয়াম কমিটিৰ সীমাবদ্ধতা থাকে মই ক'ত আৰু সেইকাৰণে আমি নিৰ্বাচন বিচাৰোঁ সকলো সংগঠনে নিৰ্বাচন বিচাৰক নিৰ্বাচনত অৱতীৰ্ণ নিৰ্বাচন হোৱাৰ পিছত এটা উন্নয়নৰ গতি আহিব গতিকে এই কথাটো স্পষ্ট বাৰে বাৰে ব্লেম দিলেতো নহ'ব উাপন কৰা মানে কৈছো তেখেতে ক্ৰাঞ্চু ক্ৰাঞ্চু সেউ সিদিনাখন কালি জন্ম হৈছে তেওঁলোকে আক্ৰাছুৰ এগেইনষ্টত কথা ক'ব পৰা তেওঁলোকৰ সাহস কেনেকৈ হৈছে মই নাজানো তেওঁলোকৰ বয়স কিমান কওকচোন কওকচোন আজি বয়স কিমান কওকচোন ইমান নহয় যে বাপেকৰ ওপৰত আজি আটা জেঠ খুৰাৰ ওপৰত তেওঁলোকে কথা কোৱা মই বিতৰ্ক কৰিব খোজা নাই অলপ মাৰ্জিত ভাষাত কথা ক'ব লাগে মাৰ্জিত ভাষাত কথা ক'ব লাগে আক্ৰাছু বুলি ক'লে এইটো কথা জানি ল'বা দেই জানি ল'বা যে এতিয়া কোচৰাজবংশীৰ জাতীয় সংগঠন আজি যিধৰণে ষ্ট্ৰাগল কৰি আহিছে কোচ ৰাজবংশীৰ নামটোৱেই নাছিলে আজি এই ধৰণৰ এখন ৰাজনৈতিক টকচত কিছুমান আমি মই বিতৰ্ক কৰিব খোজা নাই মই বিভিন্ন কথা মোৰ বহুত আছে মই ক'ব বিচাৰোঁ মই বিভিন্ন দল সংগঠনকো মই একো কোৱা নাই কিন্তু কিছুমান কথা এনেকৈ নক'বা মই শাসক দলৰ ওচৰলৈ যাব লাগিব মই মোৰ সময় কমি আহিছে অন্তিমটো মন্তব্য অন্তিমটো মই আপোনাৰ ওচৰলৈ যাম এটা মন্তব্য লওঁ আপোনাৰ পৰা এটা মন্তব্য লওঁ অসম গণ পৰিষদৰ পৰা হয় মই সেই প্ৰশ্নটো অনুষ্ঠান সামৰিবলৈ হৈছে গতিকে কি ক'ব বিচাৰিব অন্তিমটো মন্তব্য কি হ'ব আপোনাৰ বিভিন্ন বিষয় উখাপন হৈছে মূলতঃ মই উপলব্ধি কৰিলোঁ জনজাতিকৰণটো এটা অতি সংবেদনশীল বিষয় সেই বিষয়টোলৈ সকলো শংকিত বা সকলোৰে মাজত চৰ্চা হৈছে সেই বিষয়টো ক'ব পাৰে আৰু সামগ্ৰিকভাৱেও ক'ব পাৰে আপোনালোকৰ প্ৰাৰ্থীজনৰ বিষয় প্ৰথমতে মই এই বিষয়টোৰ ওপৰতে কওঁ জনজাতিকৰণৰ ওপৰত এই বিষয়টো আমাৰ বিচাৰাধীন হৈ আছে আৰু আমাৰ আশ্বাস দিছে আমাৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নেতৃতাধীন চৰকাৰখন যেতিয়া আগন্তুক এই দুহেজাৰ চৌবিছত পুনৰ আহিব এই বিষয়টোত তেওঁলোকক সন্তুষ্টি লাভ কৰিব বুলি মই তেওঁলোকক আশ্বাস দিব পাৰোঁ এইখিনিয়ে আৰু দ্বিতীয়তে সামগ্ৰিকভাৱে ক'ব লাগিলে এইবাৰ আমাৰ এই নিৰ্বাঞ্চনত আমাৰ ভাৰতীয় জনতা পাৰ্টীয়ে আৰু অগপ আৰু ইউ পি পি এলৰ মিত্ৰজোঁটৰ প্ৰাৰ্থীয়ে আমাৰ বঙাইগাঁৱৰ বৰপেটা তিনং বৰপেটা লোকসমষ্টিৰ পৰা যিগৰাকীক আমাৰ প্ৰতিনিধিত্ব কৰিছে ফণীভূষণ চৌধুৰী ডাঙৰে তেখেতে বিপুল ভোটত জয়লাভ কৰিব কাৰণ এইবাৰ যিটো আপোনাৰ নতুন ভোটাৰ বুলি কওঁ নৱপ্ৰজন্ম যিটো নৱপ্ৰজন্মই আঁকোৱালি লৈছে নৱপ্ৰজন্মত আগবাঢ়ি আহিছে নৱপ্ৰজন্মই বৰষেয় এজন নেতাক কিয় আঁকোৱালি লৈছে বয়সীয়াল নেতা এজনক আঁকোৱালি এইকাৰণে লৈছে যে তেখেতে অকল এটা চামক নহয় সমগ্ৰ জনসাধাৰণৰ কাৰণে চিন্তা কৰিছে যুৱ প্ৰজন্মৰ প্ৰতিনিধি আছে মোৰ নাম তন্ময় ৰায় মই বঙাইগাঁও মহাবিদ্যালয়ৰ প্ৰাক্তন সাধাৰণ সম্পাদক আৰু লগতে বৰ্তমান বঙাইগাঁও জিলাৰ অসম ছাত্ৰ পৰিষদৰ সভাপতি হিচাপে মোৰ কাৰ্যকাল চলাই আছোঁ এতিয়া কথাটো হৈছে যে আমি ফণীফুকুন চৌধুৰী ডাঙৰীয়াক আমি কিহৰ কাৰণে ভোট দিব লাগিব মই এজন ছাত্ৰ আজি মোৰ দৰকাৰ নাছিলে এনেকৈ ৰাজহুৱা স্থানত মই ওলাই অহাৰ কাৰণে মোৰ এটা নিজাশ্ৰ মোৰ দায়িত্ব আছে এই দেশৰ এজন জনসাধাৰণ হৈ পিনে যে মোৰ এটা দায়িত্ব যে মই মোৰ এটা ভোটেৰে মই এই দেশত এখন সুস্থ চৰকাৰ গঠন কৰা মোৰ দায়িত্ব আছে গতিকে মই মোৰ ভোটটো নষ্ট নকৰোঁ মই সেইগৰাকী ব্যক্তিকেই দিম যিগৰাকী ব্যক্তি যোগ্য হয় যিগৰাকী ব্যক্তিক আমি বিপদে আপদে পাওঁ সেইগৰাকী ব্যক্তিয়ে মোৰ ভোটটো পাব আৰু সেইগৰাকী ব্যক্তি হৈছে ভণীভূষণ চৌধুৰী ডাঙৰীয়া হয় মই এটা কথা ক'ব বিচাৰিছোঁ এই আমাৰ এই চৰকাৰে কিনো বেয়া কৰিছে হয়নে যিমান কামখিনি কৰিছে গোটেই ফৰ দ্য পিপল আৰু মই আপুনি এটা ষ্টাৰ্টিঙত কথা কৈছিলে কেনেকুৱা চৰকাৰ বিচাৰোঁ মই বিচাৰোঁ দ্য গভমেণ্ট হু ইজ ফৰ দ্য পিপল আৰু এই চৰকাৰ আমাৰ মানুহৰ কাৰণে কি কওক আপুনি ছাত্ৰ কি কয় আপুনি বৰখীয়া মানে যি চবৰ কাৰণে এই চৰকাৰটো আছে আপুনি চাগে এতিয়া জল জীৱন মিছন ঘৰে ঘৰে পানী পাই আছে নহয় জানো এই বৰখীয়া মানুহ তেখেতে সকলোৱে ঘৰে ঘৰে পানী পাইছে বুলি আপুনি নিশ্চিত নে বঙাইগাঁৱত সকলোৱে পাইছে ঘৰে ঘৰে হয় হয় যিমান হেৰি ৰুৰেল এৰিয়াত যাব আৰ্টিকেল ফ'ৰটিন হুইচ ইজ ৰাইট টু ইকুৱেল ইট এণ্ড ইকুৱেল অপৰচুনিটি অফ ল হয়নে আজি চাওক আপুনি এইটোৰ কাৰণে কি ডোমেন ডিচক্ৰিমিনেশ্যন হোৱা নাই হয়নে আজি ৱুমেন ডিচক্ৰিমিনেশ্যন নহয় কাৰণে লাষ্ট ইয়াৰ টু থাউজেণ্ড টুৱেণ্টি থ্ৰীত ওৱান হাণ্ড্ৰেড ছিক্স এমেণ্ডমেণ্টত হেৰি আপোনাৰ পাৰ্লামেণ্টত ওৱান থাৰ্ড অফ দ্য চিটছ আৰ ৰিজাৰ্ভ ফৰ ৱুমেন কিন্তু নেশ্যনেল লেভেলত ভাল কেনেকৈ চাব হয়নে নহয় ইয়াতে যদি বিজেপি কাম নকৰে নেশ্যনেল লেভেলত বিজেপি কেনেকৈ কাম কৰিব আপুনি কওকচোন সেইটো আপুনি চাওক এতিয়া আপুনি চাওক এতিয়া লক্ষদ্বীপত হয়নে লক্ষ্বীপত য'ত নেকি নেটৱৰ্ক নাপায় আজি আমাৰ নৰেন্দ্ৰ মোদীয়ে ডাঙৰ কাৰণে এই লক্ষ্বীপত নেটৱৰ্ক পাই আছে এইটো বি এছ এল আৰ থাউজেণ্ড ক্ৰ'ড ৰুপিজ চেংশ্যন কৰিছে সৰ্বভাৰতীয় মই অসম ছাত্ৰ পৰিষদ অভয়াপৰি বিধানসভা সমষ্টিৰ সভাপতি হিচাপে মই নি ভোটাৰ এগৰাকী ছাত্ৰ এগৰাকী মই আপোনাৰ আগৰ কংগ্ৰেছ চৰকাৰৰ যি আমাৰ চৰকাৰী ঘৰ আছিলে যদি আপুনি এতিয়া গাঁৱে ভূঞে যাব পাৰে সেই ঘৰখিনি কিন্তু প্লাষ্টাৰ কৰা নহয় ইটাৰে ঘৰ আৰু আগতে শুনিছো মোৰ আবু মোৰ আবু যেতিয়া ঘৰ পাইছিলে কি বোলে ঘৰৰ কিস্তিত কাৰণে আই আই কিহক অমুকক মেম্বাৰক অমুক টকা দিব লাগে প্ৰেছিডেণ্টক অমুক টকা দিব লাগে এনেকুৱা হৈছিলে কিন্তু বৰ্তমানৰ চৰকাৰখনৰ দিনত ডাইৰেক্ট একাউণ্টত পইচা সোমায় ডাইৰেক্ট একাউণ্টত পইচা সোমায় আৰু যি আমাৰ ছাত্ৰ ছাত্ৰীসকলে আপোনালোকে হয়তো জানে আমাৰ বহুতো ছাত্ৰ ছাত্ৰী এনেকুৱা আছে যিয়ে এই পইচাৰ অভাৱত টকাৰ অভাৱত ফৰ্ম ফিল আপ কৰিব পৰা নাই এডমিশ্যন কৰিব পৰা নাই যাৰ কাৰণে ডিগ্ৰী ক্লিয়াৰ কৰিব পৰা নাছিলে কিন্তু এইখন চৰকাৰৰ দিনত এই ছাত্ৰ ছাত্ৰীসকলে ফ্ৰী এডমিশ্যন পাইছে যাৰ বাবে বহুতো ছাত্ৰ ছাত্ৰীয়ে ডিগ্ৰী ক্লিয়াৰ কৰিব পাৰিছে লগতে মই আৰু এটা কথা ক'ব বিচাৰিছোঁ কংগ্ৰেছ দললৈ তেখেতসকলে নিজৰ এলাইন্সটোৱে ঠিক কৰি ৰাখিব নোৱাৰিলে ইমান ডাঙৰ এখন ভাৰতবৰ্ষ কেনেকৈ চলাবহে আৰু ইউ পি পি এল কি কয় কি কয় চি পি এম দলে এটা কথা কৈছে বঙাইগাঁও সমষ্টি বাটি বাকী সমষ্টিত দলে তেখেতসকলৰ প্ৰচাৰ চলিছে মিছা কথা মইপুৰি সমষ্টিৰ হয় মই আপোনালোকক ক'ব বিচাৰিছোঁ এখন পিলপিলিৰ বাহিৰে পপ পপ মম মকুৱা বাৰী বাকী চব ভৰিবল কিছুই নাই এইবাৰ বৰপেটাত লোকসভা সমষ্টিত

তেতিয়া এডুকেশ্যন ট'টেলি ফ্ৰী আছিলে কেন্দ্ৰত যেতিয়াৰ পৰা নৰেন্দ্ৰ মোদী আহিলে এডুকেশ্যনটোক এনেধৰণে কৰি দিলে যে আজি প্ৰতিটো ছেমিষ্টাৰত পইচা ভৰিবলগীয়া হৈছে পইচা ভৰি ভৰি এতিয়া ষ্টুডেণ্টে ভালকৈ ষ্টাডি কৰিব পৰা নাই কাৰণ ঘৰৰ মানুহখিনিক এনেধৰণে বিপদত পৰিছে সেই দুটা মানুহে আপোনাক অধিকাৰৰ আইনখিনি দিছে কাৰণে আজি ইয়াতে ফ্ৰিয় দিব পাৰিছে

কোনো চৰকাৰী বা কোনো স্কুলখন বা কোনো কলেজখনৰ ডেভেলপমেণ্টৰ নামত নহয় অনলি ইউনিয়ন ফিজৰ বাবে চাৰিশ নব্বৈ টকা লয় আৰু সেইটো আপুনি দিবই লাগিব মিছা কথা কৈছে আপুনি আপুনি ভুল কথা কৈছে প্ৰাইমাৰী স্কুলৰ পৰা আৰম্ভ কৰি আজি যি এই যে আপোনালোকৰ কি কয় স্কুল খুলিছে হা সেই স্কুলবিলাকতো পাঁচশ টকাকৈ ফিজ দিবলগীয়া হৈছে য'ত ফ্ৰী এডমিশ্যন আছিলে প্ৰাইমেৰী লেভেলত সেই প্ৰাইমেৰী লেভেলৰ স্কুল ফিজো পাঁচশ টকাত চাওক বামপন্থী অকল এটাই থাকক আৰু দহটাই থাকক যিজনে যিজনে সদনৰ মজিয়াত সদনৰ মজিয়াত এজন হ'লেই যথেষ্ট আজি গোটেই অসমত এটা মাত্ৰ বামপন্থীয়ে সাধাৰণ ৰাইজৰ হৈ সজোৰে কথা উত্থাপন কৰি আছে অখিল গগৈ আৰু এজন হৈছে মনোৰঞ্জন তালুকদাৰ যিজনে সাধাৰণ নাগৰিকৰ হৈ অখিল গগৈ অখিল গগৈ দেখোন নিজকে বামপন্থী বুলি নকয় আপুনি বামপন্থী বুলি ভাবে নেকি অখিল গগৈ মই বামপন্থী বুলি কোৱা নাই মই কৈছো যে সাধাৰণ ৰাইজৰ হৈ তেওঁলোকে সদনৰ মজিয়াত উত্থাপিত কৰি আছে ছাত্ৰগৰাকীয়ে যিহেতু কৈছে গতিকে কথাটো ক্লিয়াৰ কৰি দিয়া ভাল আমাৰ ইণ্ডিয়া এলায়েঞ্চৰ কেনেকে আমি মিত্ৰতা কৰিব লাগে আমি ঠিক ৰাখিছো এটা কথা তেওঁলোকৰ ইনফৰমেশ্যনৰ কাৰণে দিওঁ এন ডি এৰ এইচ ডি দেৱগড়াৰ পাৰ্টী জনতা দল ইউ ইউনাইটেডৰ এইচ ডি দেৱগড়াৰ নাতিয়ে ছিয়াল্লিছগৰাকী মহিলাক ধাৰাবাহিকভাৱে যৌন নিৰ্যাতন কৰি এতিয়া দেশৰ পৰা পলাই যাবলৈ বাধ্য হৈছে এন ডি এ তাৰ ক্ষেত্ৰত কি ব্যৱস্থা লৈছে আৰু সমগ্ৰ ভাৰতবৰ্ষৰ নাৰী জাতিয়ে তাক লৈ কি সিদ্ধান্ত লয় সেইটো আপোনালোকে কংগ্ৰেছ চৰকাৰে কি হেৰি কৰিলে সেইটোহে লগতে তেওঁৰ এন ডি এ এলায়েঞ্চৰ এজন পাৰ্টনাৰ তৃণমূল কংগ্ৰেছ তৃণমূল কংগ্ৰেছৰ নেতৃত্বাধীন চৰকাৰৰ অৱস্থাত ৱেষ্ট বেংগলত কি হৈছে সেই বস্তুটো আমি চবেই জানো সন্দেহ খালীৰ বিষয়ে তেওঁ কি মন্তব্য দিয়ে আমি তালৈকে শুনিব হয় মই মই অনুষ্ঠানত সামৰিব লাগিব মই মই আপুনি বহুত দেৰিপৰা হাত উঠাই আছিলে মই আপোনাৰ পৰা শেষৰটো মন্তব্য ল'ম অনুষ্ঠান সামৰিব লাগিব কিন্তু মই বিৰোধীৰ যিটো ভূমিকা ল'ব লাগে সেইটো একেবাৰে অসমত নাই প্ৰথম কথা আমি বিচাৰোঁ গণতন্ত্ৰত এটা সংসদীয় গণত বিৰোধীৰ এটা শক্তিশালী ভূমিকা লাগে আমি সংগঠন হিচাপে আমিও বিচাৰোঁ আজি বিৰোধীৰ ভূমিকা সংগঠন জাতি সংগঠনেই ল'ব লগা হৈছে কাৰণ তেওঁলোকে বিৰোধীৰ ভূমিকা ল'ব যদি বিৰোধী ভূমিকা ষ্ট্ৰঙেই হ'ল হয় কা আন্দোলন আজি বাতিল কৰিব পাৰিলেহেঁতেন কিয় নোৱাৰিলে হয় কিয় নোৱাৰিলে কাৰণ কা আইনখন কাৰণ কিয় নোৱাৰিলে কাৰণ বিৰোধীৰ ভূমিকাই নাই আৰু দ্বিতীয় কথা যিটো কৈছে যে ভাষাকো লৈ আমাৰ ফণীভূষণ চৌধুৰী তাৰমানে আমি সমৰ্থন কোৱা নাই কিন্তু কৈছোঁ যে তেওঁ পাৰ্লিয়ামেণ্টত গৈ কি ক'ব হিন্দী ক'ব পাৰিব ন ইংলিছ এটা কথা হ'ল কি যেতিয়া গৌৰৱ গগৈ অসমত আছিল তেওঁ ভালকৈ অসমীয়াই ক'ব নোৱাৰিছিল কিন্তু আজি তেওঁ শিকিছে ক'ব পাৰিছে ঠিক তেনে ফণীভূষণ চৌধুৰীয়ে ক'ব পাৰিব কিয় নোৱাৰিব ফণীভূষণ চৌধুৰীয়ে ইংৰাজী আৰু হিন্দী শিকিব পাৰিব বুলি আপুনি কৈছে হাণ্ড্ৰেড পাৰ্চেণ্ট হয় তেওঁ এতিয়াও ক'ব পাৰে তাতে গৈ যেনেকৈ আমাৰ গৌৰৱ গগৈ যেনেকৈ ভালকৈ এতিয়া হিন্দী তেওঁ ভালকৈ অসমীয়াতো ক'ব পৰা নাছিলে তেতিয়া হয় হয় ঠিক ঠিক অসমীয়া ক'ব পাৰে অসমীয়াই ক'ব পাৰে অসমীয়াটো তেওঁ ভাষণ দিব নিজৰ ৰিজিয়নেল লেংগুৱেজত ভাষণ দিব পাৰে প্ৰত্যেকজন প্ৰাৰ্থীয়ে ক'ব পাৰে কিন্তু হিন্দী ইংলিছটো ক'ব পাৰিব সেইটো সেইটো ডাউট কৰাৰ কোনো মানে কোনেও ডাউট কৰিব নালাগে আমি ভালকৈ জাতি সংগঠন হিচাপে আমি তেওঁলোকক ভালকৈ প্ৰত্যক্ষভাৱে বহিছোঁ বহুবাৰ আমি তেওঁলোকৰ আলোচনা হৈছে আমি কৈছোঁ যে তেওঁজন যিহেতু নিষ্ঠাবান সৎ আৰু সততা মানুহ সৎ আৰু ষষ্ঠ সুস্থ মানুহ গতিকে তেওঁ সৎ আৰু নিষ্ঠামান মানুহ আমি পাৰ্লিয়ামেণ্টত যাব বিচাৰোঁ আমি কোনো এটা মানে কোনোবা ক'ৰবাৰ পৰা আনি আমি বিজেপি অগপৰ প্ৰাৰ্থী বুলি কোৱা নে ফণীভূষণ চৌধুৰী বুলি ক'লে বিজেপি তেওঁ যদি নিৰ্দলীয় খেলি তেতিয়াহ'লে নিজ যদি জিকিল হয় বঙাইগাঁওবাসীৰ ওচৰলৈ আহিলোঁ বঙাইগাঁওবাসীৰ প্ৰত্যাশা কি আশা কি তেওঁলোকে কেনেধৰণৰ এগৰাকী সাংসদ বিচাৰে সকলো কথা পাতিলোঁ বৰপেটা সমষ্টিৰ অন্যতম প্ৰাণ কেন্দ্ৰ বঙাইগাঁও কিন্তু এইবাৰ যিহেতু বঙাইগাঁও বৰপেটাৰ সীমা পুনৰ নিৰ্ধাৰণ হৈছে পূৰ্বৰ যি সীমা আছিল বৰপেটা সমষ্টি আছিল তাতোকৈ পৃথক এইবাৰ বৰপেটাত নিৰ্বাচনৰ যুঁজখন আকৰ্ষণীয় হ'ব বৰপেটা বৰপেটা সমষ্টিয়ে শিৰোনাম দখল কৰিছে আমি বৰপেটাৰ অন্যতম প্ৰাণকেন্দ্ৰ বঙাইগাঁও উপস্থিত হৈ বঙাইগাঁৱৰবাসী ৰাইজৰ বুজ ল'লোঁ মনৰ কথাৰ বুজ ল'লোঁ সমস্যাসমূহ কি সেইবোৰ অনুধাৱন কৰিবলৈ চেষ্টা কৰিলোঁ আমাৰ যোগেদি সমগ্ৰ অসমক তেওঁলোকে তেওঁলোকৰ সমস্যাসমূহ প্ৰত্যাশাসমূহ জনাবলৈ সক্ষম হ'ল অহা সাত মে' তাৰিখে তেওঁলোকে মতদান সাব্যস্ত কৰিব আৰু ফলাফলত আমি গম পাম কোনো জয় হয় আজিৰ দিনটোত আমাৰ সৈতে আমাৰ সৈতে অংশগ্ৰহণ কৰাৰ কাৰণে যোগদান কৰাৰ কাৰণে বঙাইগাঁও শেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ প্ৰিয়দৰ্শক নিৰ্বাচন এক্সপ্ৰেছৰ এই বিশেষ অনুষ্ঠানত এতিয়ালৈ এৰিছোঁ শুভৰাত্ৰি